Hello everyone, welcome back to Equipat e-learning platform. Aji loi hisu ethics revision part 2. So part 1 already release hoi goise jodi swana ebar sabo aru jun hokale ebosor APSC di ase telogor karone ekhini classes bohude subidajanok hobo aru jun hokale oha bosor planning korise telogor karone bohude subidajanok kiono ethics ki hoy janato amar syllabus ate ase tarupori ethics okol aspirants or karone nohoy je kono ejon citizen ethics janiba lage je kono ejon manuje ethics ba noitikota janiba lage, right? So again mo repeat korisu akobar jua class ate mo koisilu ako কৈছো যে এটো ৰিভিজন ক্লাছ আমি ইন ডেপথ ষ্টাডি নকৰো ইয়াত অলপমান সুপাৰফিশিয়াল ষ্টাডি কৰিম আৰু যত ইন ডেপথ লাগে তাত আমি অলপমান বিস্তাৰভাৱে আলোচনা কৰিম সো ইন দা লাষ্ট ক্লাছ আমি শেষ কৰিছিলো উইথ ডাইমেনশনস অফ এথিক্স সো ডাইমেনশনস অফ এথিক্স দুটা ডাইমেনশন পঢ়িছিলো বা মেটা এথিক্সে কি কৰে যে মেটা এথিক্সে ডিসকাস কৰে যে যদি কিবা এটা বস্তু শুদ্ধ হয় যদি কিবা এটা বস্তু ৰাইট হয় কাৰেক্ট হয় শুদ্ধ হয় ৰাইট সো ৰাইট টু কিয় ৰাইট আৰু ৰং টু কিয় ৰং শুদ্ধটো কিয় শুদ্ধ আৰু ভুলটো কিয় ভুল সেইটো মেটা এথিক্সে চাই আৰু মেটা এথিক্সে এটো কয় যে মানুহে যদি এটো বিশ্বাস কৰে যে সঁচা কথা কোৱাটো উচিত তেন্তে সঁচা কথা কলে যদি উচিত তেন্তে মিছা কথা অনুচিত কিয় মিছা কথা কলে কি হ'ব নকলে কি হ'ব কলে কি হ'ব Okay, so meta ethics mostly questions every single thing. প্ৰত্যেকটো বস্তু প্ৰশ্ন কৰে meta ethics meta ethics এটো ক'ব যে slavery ভুল হয় যদি slavery is wrong হয় না slavery unethical হয় যদি slavery unethical হয় তেন্তে বুঢ়া বয়সত মাক দেউতাকক ল'ৰা-ছোৱালীয়ে চাব লাগে বুলি কিয় লিখা আছে ল'ৰা-ছোৱালীয়ে চাব লাগে বুলি কিয় লিখা আছে কিয় slavery হেৱা বুলি কৈছে বা এটো ক'ব ল'ৰা-ছোৱালীক সৰু কালত সব বস্তু তেওঁলোকক কৰি দিব লাগিব সৰু কালত এটা বাচ্চা শিশু এটাক সব বস্তু মাক দেউতাকে কৰি দিব লাগে খোৱা পৰা আৰম্ভ কৰি সব কৰি দিব লাগে তাৰ মানে মাক দেউতাকক স্লেভস নেকি মাক দেউতাক শিশুটো হেতু মই কোৱা নাই মেটা এথিক্সে এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক কৰে যোনটো প্ৰশ্ন হয়তো আমি সাধাৰণ মানুহে নকৰো ওকে সো মেটা এথিক্সক লৈ প্ৰশ্ন অহাৰ চান্সেস একেবাৰে কম পৰীক্ষা আজিলৈকে অহা নাই APSC তো অহা নাই APSC তো মই লক্ষ্য কৰা নাই মেটা এথিক্সলৈ প্ৰশ্ন আহিলো solely মেটা এথিক্স নাহে এপ্লাইড কোৱেশ্চন আহিব পাৰে আচ্ছা সেকেন্ড আমি চাইছিলো about virtue ethics এটোই আছিল যে এজন virtuous personক আমি চাই কিছুমান নৈতিকতা শিকিছো আমি মহাত্মা গান্ধীক চাই কিছুমান নৈতিকতা কথা শিকিছো আমি স্বয়ং বিবেকানন্দক চাই কিছুমান নৈতিকতা কথা শিকিছো আমি জুবিন গাৰ্গক চাই কিছুমান নৈতিকতা কথা শিকিছো সো virtue ethics is mostly about a virtuous person এই দুইটা ethicsৰ dimensions আমি চালো হয় নাই আজি আমি কন্টিনিউ কৰিম নাও উইথ এপ্লাইড এথিক্স নাও এপ্লাইড এথিক্স এপ্লাই শব্দ দুটা আছে এপ্লাইড মানে কি টু এপ্লাই ইট somewhere applied where applied in different sectors of society like environment media business medical international artificial intelligence right environmental ethics er বিষয় আমি চাম অলপ প্ৰসেছম আগতে বাকিখিনি চাই লও media ethics er ক্ষেত্ৰত মই এটা एग्जांपल দিছো এটো নেপালৰ আৰ্থকুৱেক হৈছিল বহুত বেছি যে এটা মাসিভ আৰ্থকুৱেক আহিছিল নেপালত কি কিছু বছৰ হৈ গল আমি হয়তো তেতিয়া স্কুলত আছিল আপোনালোক সকলো সো হেতু সময়ত যেতিয়া এই মাসিভ আৰ্থকুৱেকটো আহিছিল আমাৰ ইন্ডিয়ান মিডিয়া বহুত ইন্ডিয়ান মিডিয়া যেটো ৰোল প্লে কৰিছিল হেতু বহুত দুখ লগা আৰু বহুত ভয় লগা এটা ৰোল আছিল মানুহে হেতু সময়ত নেপালত কোনবা ঘৰ হেৰাইছে কোনবা পৰিয়াল হেৰাইছে কোনবা হয়তো নিজকে জীৱনটো হেৰাই দিছে হেতু সময়ত আৰু তেনেকৈ যদি কোন সুধিছে যে আপোনাৰ কেনেকৈ লাগিছে হাউ ডু ইউ ফিল কো কেসা লাগ ৰहा है যদি হেতু সুধে ভূমিকম্পৰ সময়ত আপোনাৰ ঘৰ হেৰালে পৰিয়াল হেৰালে আপোনাৰ কোনবা যদি সুধে যে কেনেকৈ লাগিছে দ্যাট ইজ নট জাস্টিফাইড দ্যাট ইজ নট ফেয়াৰ ৰাইট সেই কাৰণে কোৱা হৈছে যে মিডিয়া somewhere need to be moral media needs to follow media ethics er অন্য একো নাই যোনখিনি আমি ethics er বিষয়ে আমি চাইছিলো স্ট্যান্ডার্ডস কি আছে স্ট্যান্ডার্ডস ফেয়ারনেস আছে কাইন্ডনেস আছে অনেস্টি আছে ইম্পার্শিয়ালিটি আছে হয় নাই আমি আজিও সামবাৰো সো হে স্ট্যান্ডার্ডস খিনি যাতে মিডিয়াই ফলো কৰে বিজনেস এথিক্স যিকোনো মানুহে যে বিজনেস কৰে যদি নৈতিকতা যদি মৰালিটি লৈ বিজনেস নকৰে আলটিমেটলি দ্যাটস আ পয়জন টু দা সোসাইটি মেডিকেল এথিক্স যোনসকল ডক্টৰ আছে তেওঁলোকে হিপোক্ৰেটিক ওথ লয় হয় নাই সো হিপোক্ৰেটিক ওথ লয় তেওঁলোকে কয় যে আমি যোনজন মানুহ আমাৰ যোনটো কৰ্ম আছে মানুহজনৰ জীৱনটো বসা যোনটো আমাৰ কৰ্ম হয় হেতু আমি যিকোনো প্ৰকাৰে শুদ্ধকে কৰিম সো দে হ্যাভ টু বি অলৱেজ জাস্টিফাইবল টু দেয়াৰ ওথ তেওঁলোকে কেতিয়াও কোনো পেশেন্টক হাৰ্ম কৰিব নোৱাৰে লাগিলে তেওঁলোকৰ সেই ডক্টৰ জনৰ বা সেই মেডিকেল এক্সপাৰ্ট জনৰ সেই পাৰ্টিকুলাৰ পেশেন্ট জনৰ লগত সম্পৰ্ক বেয়া নহওক পাৰ্সোনাল লেভেলত তেওঁ কেতিয়াও হাৰ্ম কৰিব নোৱাৰে ইন্টাৰনেশনাল এথিক্সত yes Paris climate agreement is a very good example of international ethics হয়তো China লগত হয়তো US er সম্পৰ্ক ভাল নহয় but when it comes to environment when it comes to the topic of environment when it comes to the topic of health right যেতিয়া পাবলিক লাইফৰ কথা আহে তেতিয়া তেওঁলোক সেইখন দুখন দেখো একেলগে বহি সিদ্ধান্ত লয় হয় সিমিলাৰলি এটা সিদ্ধান্ত লৈছে তেওঁলোকে Paris climate agreement যোনটো সিদ্ধান্ত আছিল
Okay, so মই কৈছো যে এনভাইৰনমেণ্টেল এথিক্সটো অলপ পাছত চাম। So এনভাইৰনমেণ্টেল এথিক্সৰ এটা ভাল এক্সাম্পল আছিলে, মই ভাবো যে আপোনালোকে আনসাৰ ইউজ কৰিব পাৰে। So উত্তৰাখণ্ড হাইকোৰ্টে কৈছিলে যে গংগা ইজ এ লিভিং এন্টিটি। গংগা এটা জীৱিত এটা বডি হয়। So it's a living entity. গংগা লিভিং এন্টিটি হয়। আৰু what does that mean for river? কি মিন কৰে গম পায় নে? এখন নদী গছ-গছনি সাধাৰণতে আমি কি হব সাইন্টিফিক্যালি আমি এটা হব যে সোল নাই, লাইফলেস বডি হয়। আমি যদি গছজোপা কাটিও দিওঁ, গছজোপাইতো দুখ নাপায়। আৰু যদি নদীখনত যদি আমি লেতেৰা বস্তু পেলাওঁ, বা যদি নদীখন লেতেৰা কৰো, বা যদি নদীখনৰ আমি যোনটো পৰিৱেশ আছে সেই চাৰিওফালে পৰিৱেশটো বেয়া কৰি দিওঁ, ৰাইট, তেতিয়া নদীখনৰ কোনো লোকচান নহয়। আৰু সেইখন নদী যিহেতু বেয়া হয়, মানুহে তাৰ পৰা পানী ডেফিনেটলি ইউজ নকৰিব, সামথিং লাইক ডেট, হয় নাই? মানুহে সাধাৰণতে অৱজ্ঞা কৰে যেতিয়া আমি এটা নেচাৰেল সোৰ্স অফ বা নেচাৰেল এটা এন্টিটিক আমি যেতিয়া হাৰ্ম কৰো, মানুহে সেইটো সাধাৰণতে হাৰ্ম বুলি কনচিডাৰ নকৰে। বহুত মানুহে কনচিডাৰ নকৰে, কিছুমানে ডেফিনেটলি কৰে বাৰু, বহুতে কনচিডাৰ নকৰে। সেই কাৰণে কি কৰিলে উত্তৰাখণ্ড হাইকোৰ্টে গংগাক ডিফাইন কৰি দিলে যে লিভিং এন্টিটি হয়, জীৱিত প্ৰাণী হয়। তুমি জীৱিত প্ৰাণী এটা তুমি অপকাৰ কৰিব নোৱাৰা একৰ্ডিং টু ল। ইউ কেন হাৰ্ম মি, আই এম এ লিভিং এন্টিটি, হয় না? মই জীয়াই থকা এগৰাকী মানুহ হয়, মই খাওঁ, মই শুওঁ, সকলোৰে নিচিনা একেই হয়। মোক হাৰ্ম কিয় কৰিব নোৱাৰে? বিকজ আই এম এ লিভিং এন্টিটি। ঠিক তেনেদৰে গংগাকো লিভিং এন্টিটিৰ এটা যোনটো জাজমেন্ট হয়, উত্তৰাখণ্ড হাইকোৰ্টৰ যোনটো ৰেকগনিশ্যন হয়, তেওঁলোকে দিছে যে গংগা লিভিং এন্টিটি হয়। তাৰমানে গংগাক যদি কোনোবাই কোনো ধৰণৰ অপকাৰ কৰে, অপকাৰ ইন দ্য চেন্স যে লেতেৰা কৰিছে, বা তাত কোনো ধৰণৰ পয়জনাছ কেমিকেল তাত এৰি দিছে, তেনেকুৱা যদি কিবা কাম কৰে, তেন্তে that person will be legally detained. Okay, so dumping waste হওক বা তেনেকুৱা ধৰণৰ কাম এতিয়া কৰিব নোৱাৰে ইজিলি, বিকজ ইটস আ লিভিং এন্টিটি, স্পেচিয়েলি ইন উত্তৰাখণ্ড। So environmental ethics বহুত ষ্ট্ৰং হয়। environmental ethics ত আলটিমেটলি এইটোৱে চোৱা হয় যে মানুহৰ পৰিৱেশৰ লগত কেনেকুৱা এটা সম্পৰ্ক আছে। ইয়াৰ বহুত ভাল এক্সাম্পল চিপকো মুভমেন্ট হয়। ইয়াৰ বহুত ভাল এক্সাম্পল ইনফেক্ট আমাৰ গুৱাহাটীত যোনটো হৈ আছে দীঘলী পুখুৰী পাৰত, যোনখিনি এতিয়া আগতেও হৈ আছিলে প্ৰটেষ্ট, এতিয়াও আকৌ নতুনকৈ প্ৰটেষ্ট উঠি আহিছে, যিহেতু নিউজত আহিছে যে সেই গছখিনি কটা হৈছে, যে that is nothing but environmental ethics. Okay, now artificial intelligence ethics to মই অলপমান বেছিকৈ ডিসকাস কৰিম in comparison to the other applied ethics, because artificial intelligence ethics বা AI ethics ৰ ওপৰত প্ৰশ্ন অহাৰ সম্ভাৱনা আছে, because it is very much discussed in news and everywhere. Okay, so according to the European Commission কৈছিলে যে ethics of AI focuses on the ethical issues raised by the design, development, implementation and use of AI. Design, development, implementation and use of AI. AI টো কেনেকৈ ডিজাইন কৰিছে, কি কামৰ কাৰণে ডিজাইন কৰিছে, ভাল কামৰ কাৰণে ডিজাইন কৰিছে নে বেয়া কামৰ কাৰণে ডিজাইন কৰিছে, মানে ডিজাইন কৰোতে তাত হেট দিয়া হৈছে নে লাভ দিয়া হৈছে, ৰাইট? ডেভেলপমেন্ট, কেনেকৈ ডেভেলপ কৰাইছে, কোনে ডেভেলপ কৰিছে, সেইটো বহুত ইম্পৰ্টেন্ট হয়। আই থিংক ডেভেলপমেন্টৰ লগতে ডেভেলপাৰো বহুত ইম্পৰ্টেন্ট হয়। ইমপ্লিমেন্টেশ্যন, কেনেকৈ ক'ত ইমপ্লিমেন্ট কৰিছে, আৰু কি ইউজ কৰা হৈছে, ডেফিনেটলি, ৰাইট? সো যদি AI লগত এথিক্স অফ AI বা AI এথিক্স লগত যদি কিবা প্ৰশ্ন আহে আপোনালোকৰ মেইনছত এই বছৰ, বা যদি অহা বছৰ দিব তেওঁলোকৰ কাৰণে অহা বছৰ, তেন্তে আপোনালোকে এইখিনি পইণ্টছ মেনশ্যন কৰিব পাৰে। ইয়াত লিখা আছে যে আৰ্টিফিচিয়েল ইন্টেলিজেন্স বা AI এথিক্স ইম্পোজ কৰিবলৈ আমি কেনেকুৱা ধৰণৰ কিছুমান প্ৰিন্সিপলছ ফলো কৰিব লাগিব। সো বেসিক প্ৰিন্সিপলছ হয় এইখিনি এথিক্সৰ বেসিক প্ৰিন্সিপলছ। আই থিংক সকলোৱে শুনিছে, ট্ৰান্সপাৰেন্সি, একাউন্টেবিলিটি, ইম্পাৰ্চিয়েলিটি, সেইখিনি আছে। সো ট্ৰান্সপাৰেন্সি লাগিব, accountability লাগিব, environmental and social well-being লাগিব, diversity, non-discrimination, fairness লাগিব, human agency, oversight লাগিব, হয় নে? Oversight mechanism লাগিব human agency for technical robustness and safety, privacy and data governance. Na privacy kle bahut khini questions ahise. So all these are good points when it comes to imposing ethics or imposing ethicality in AI. Next come descriptive ethics. So descriptive ethics wordৰ লগত এটা word মই include কৰি দিছো, description. Description মানে কি হয়? Descriptive জড়িত হৈ আছে description wordটোৰ লগত। Description wordটোৰ পৰা আমি বুজো এটা word definition বা define. To define it, মানে মই যদি সুধো আপোনালোকক যে what is living entity? Okay, what is living entity? Then আপোনালোকে answer দিব, living entity is entity, is an object that breathes, that lives, এনেকে ধৰণে এটা definition দিব, right? So বেলেগ বেলেগ definition আছে, বেলেগ বেলেগ concept হয়। So
ডেফিনেশ্যন ৱৰ্ডটোৰ পৰা মানে তাৰমানে ডেফিনেশ্যন ৱৰ্ডটোৰ পৰা গৈ ডেছক্ৰিপটিভ এথিক্স আমি লিংক এটা বুজি পাওঁ চ' ডেফিনেশ্যন মানে কি যে টু ডিফাইন চামথিং যে এই বস্তুটো কি হয় মই যদি কওঁ যে ডিফাইন ট্ৰুথ তো আপুনি নিজৰ পইণ্ট অফ ভিউৰ পৰা ক'ব যে ট্ৰুথ এইটো হয় আপোনাৰ যোনটো ডেফিনেশ্যন অফ ট্ৰুথ হয় সেইটো মোৰ ডেফিনেশ্যন অফ ট্ৰুথৰ লগত নিমিলিব পাৰে বেলেগ হ'ব পাৰে নহয় জানো চ' ডেফিনেশ্যন আল্টিমেটলি টু ডিফাইন চামথিং একৰ্ডিং টু ইয়ৰ পাৰ্চপেক্টিভ একৰ্ডিং টু ইয়ৰ অন আণ্ডাৰষ্টেণ্ডিং চ' ডেছক্ৰিপটিভ এথিক্সত কি কৰে ডেছক্ৰিপটিভ এথিক্স আল্টিমেটলি ডেছক্ৰিপটিভ এথিক্সত এইটো কোৱা হয় যে যোনখিনি এথিকেল ছ'চাইটি যোনখিনি এথিকেল চিষ্টেম আছে চব প্ৰত্যেকখন সমাজৰে প্ৰত্যেকখন ছ'চাইটিৰে এথিকেল চিষ্টেম বিলাকত এথিক্স বিলাক বেলেগ হয় নাই এথিক্স অফ আছাম ইজ ডিফাৰেণ্ট ফ্ৰম দ্য এথিক্স অফ চাউথ ইণ্ডিয়া অৰ তামিলনাডু লেটছ চে চবলৈ গ'লে যদি মেৰেজৰ ক্ষেত্ৰত চাওঁ তেন্তে চাউথত কাজিন মেৰেজ যোনটো কনচেপ্ট আছে কাজিন মেৰেজ ইজ এথিকেল হয় নাই কাজিন মেৰেজ একচেপ্টেঞ্চ আছে তাত আমাৰ অসমত আছে নাই ৰাইট চ' যোনটো বস্তু আমাৰ অসমত এথিকেল হয় সেইটো বেলেগত এথিকেল হ'ব লাগে মানে নাই যদি আমি চাওঁ যে আগৰ সময়ত যদি আমি চাওঁ গে মেৰেজ ইজ কনচিডাৰ্ড ভেৰি আনএথিকেল গে মেৰেজ ইজ ইলিগেলটো আছিলে আনএথিকেলো আছিলে আৰু সমাজে একচেপ্ট নকৰে কিন্তু যিমান দূৰ মই জ্ঞাত ৰিচেণ্টলি এখন আই থিংক ৱেব চিৰিজ নে মুভি এখন অসমীয়া নতুনকে লঞ্চ হৈছে নে গানেই হয় ভালকে মই নাজানো ভেৰি ফেমাছ এক্টৰ উৎপল দাস তেখেতক মই দেখিছিলো সেই চিৰিজ সেই পাৰ্টিকুলাৰ পোষ্টাৰখনত চ' ইট ইজ বেছড অন গে মেৰেজ গে লেভৰ ওপৰত সেই পাৰ্টিকুলাৰ চিৰিজ অৰ চিনেমা হোৱাট এভাৰ ইট বি ইট বেছ হৈ আছে ৰাইট চ' দিছ আৰ ভেৰি গুড এক্সাম্পলছ হাউ টাইমছ হেভ ইভল্ভ হাউ এথিক্স হেভ ইভল্ভ এইখিনিয়ে পঢ়ে descriptive ethics it compares it and explores the distinctive characteristics and attitudes of social unit বেলেগ বেলেগ সামাজিক ইউনিটৰ চৰিত্ৰসমূহ পঢ়ে ethical চৰিত্ৰসমূহ পঢ়ে it focuses on relative and subjective aspect of ethics জেগাই জেগাই বেলেগ হয় নাই সেইটো পঢ়ে it compares ethics of societies what people do not what they should do what they should do এইটো পঢ়ে this is a part of normative ethics আৰু what people do মানে মানুহে কি কৰে সেইটো মানে আল্টিমেটলি চাব লাগে ডেছক্ৰিপটিভ এথিক্স সেইটো আহে আণ্ডাৰ description that defines right descriptive ethics so descriptive ethics এইটো নকয় যে মানুহে কি কৰিব লাগে যে এইটো পৰিস্থিতিত মানুহ এজনে এনেকে কাম কৰিব লাগে সেইটো নকয় ডেছক্ৰিপটিভ এথিক্সে কয় যে মানুহে এইটো পৰিস্থিতিত কেনেকে কাম কৰে খং উঠিলে মানুহে কেনেকে ৰিয়েক্ট কৰে অসমৰ মানুহে খং উঠিলে কেনেকে ৰিয়েক্ট কৰে আমেৰিকাৰ মানুহে খং উঠিলে কেনেকে ৰিয়েক্ট কৰে অষ্ট্ৰেলিয়াৰ মানুহে খং উঠিলে কেনেকে ৰিয়েক্ট কৰে দ্যাট ইজ হোৱাট ডেছক্ৰিপটিভ এথিক্স লাৰ্নছ ঠিক আছে এটা পঢ়াৰ এটা জৰিয়া হয় কথা পঢ়াৰ এটা ৱে হয় দেন কামছ নৰ্মেটিভ এথিক্স এইটো ডাইমেনশ্যনছ অফ এথিক্সৰ ভিতৰত সকলোতকৈ ইম্পৰ্টেণ্ট নৰ্মেটিভ এথিক্স হয় মই নৰ্মেটিভ এথিক্সটো আগতে অলপমান কৰিলো মই এটা ছবি এটা আঁকি দেখাম আপোনালোকক ভালকে বুজিবলৈ চ' নৰ্মেটিভ এথিক্স ইজ অলছ' কল্ড এজ প্ৰেছক্ৰিপটিভ এথিক্স প্ৰেছক্ৰাইব কৰে আমি যে চাইছিলো যে ডেছক্ৰিপটিভ এথিক্সে কি কৰে what people do আৰু মই কি কৈছো যে what they should do কোনে কয় নৰ্মেটিভে কয় what they should do মানে কি কৰিব লাগে সেইটো নৰ্মেটিভে কয় ডেছক্ৰিপটিভে নকয় সো কি কৰিব লাগে তাৰমানে কি হয় কি কৰিব লাগে মানে আল্টিমেটলি প্ৰেছক্ৰিপশ্যন এটা প্ৰেছক্ৰিপশ্যন দিছে যেনেকে ডক্টৰে দিয়ে ডক্টৰে বেমাৰী এজনক পেশেন্ট এজনক কি প্ৰেছক্ৰিপশ্যন দিয়ে যে আপোনাৰ নামটো এইটো হয় আপোনাৰ বয়স ইমান হয় আপোনাৰ এইটো বেমাৰ হৈছে আপুনি এইখিনি দৰৱ খাব ৰাইট প্ৰেছক্ৰিপশ্যন দিয়ে ঠিক তেনেদৰে নৰ্মেটিভ এথিক্সে প্ৰেছক্ৰিপশ্যন দিয়ে যে এইটো কৰিব লাগে এনেকা পৰিস্থিতিত এনেকে কৰাটো উচিত এনেকে কৰাটো অনুচিত ঠিক আছে what people ought to do so it is the study of ethical theories that prescribe how people ought to do or ought to act so ethical theories basis of normative ethics পঢ়া হয় বেসিক্যালি দুটা থিওৰি আছে ডিঅন্টলজিক্যাল আৰু টেলিঅলজিক্যাল আছে কিন্তু বহুতে ভাৰ্চু এথিক্সকো বহুত স্কলাৰছে বহুত স্কলাৰছে ভাৰ্চু এথিক্সকো নৰ্মেটিভ এথিক্সৰ আন্ডাৰতে এটা থিওৰি বুলি ডিসকাস কৰে বা পঢ়ে আৰু বহুত স্কলাৰছে ইনফেক্ট বেলেগকে পঢ়ে সো আমি বেলেগকে পঢ়িলো বহুতে হেতু আন্ডাৰ নৰ্মেটিভ এথিক্স পঢ়িব পাৰে না ডিঅন্টলজিক্যাল আৰু টেলিঅলজিক্যাল পঢ়াৰ আগত মই এটা আপোনালোকক ডায়াগ্ৰাম দেখাম ঠিক আছে সো এজন মানুহ আছে মানুহজন হৈছে বঞ্জ কোন চিনি পায় নাই যদি মই গাই দিও বঞ্জ ৰিকল হৈছে নে লোকেল কুংফু বঞ্জ মোৰ বহুত ফেভাৰিট ক্যাৰেক্টাৰ হয় মই বঞ্জ কথা কোৱাৰ ৰিজন এটা আছে বিকজ বঞ্জ আজি ক্লাছত আমাৰ লগতে আছে তেওঁ পাৰ্সোনালি নাই বাৰু তেখেতে ফটোখন আছে সো এই এক্সাম্পলটো আমি চাম আগতে সেইটো এক্সাম্পল লগত অলপমান ৰিলেট কৰি লম তাৰপিছত আমি আমাৰ কাৰণে সুবিধা হ'ব চাবলৈ অলপমান ওকে
ইয়া সো মঞ্জু হয় তো মঞ্জু এটা কাম কৰিলে মঞ্জু কি কৰিলে মঞ্জু এটা কাম কৰিলে এটা অ্যাকশন ললে ইয়াত তুমি দুটা অ্যাকশন চাও প্ৰথম অ্যাকশনটো চাই লিছো প্ৰথম অ্যাকশনটো হৈছে যে হা বঞ্জয় এটা সিগারেট সিগারেটের স্পেলিং ভুল হ'ব পাৰে মই আই এম সৰি এবাউট দ্যাট ওকে সিগারেটের স্পেলিং মোৰ মতে ভুলে হয় নহয় চাগে সিগারেট আই থিংক জি হয় সিগারেট এটা ঠিক আছে স্মোক কৰিলে স্মোকড সিগারেট মই এলিগেশন লগোৱা নাই তেখেতে অৱশ্যে সিগাৰেট কৰে নকৰে তেখেতে পাৰ্সোনাল চইচ বাট ধৰি লওক তেখেতে সিগাৰেট স্মোক কৰিছে ভাল পায় সিগাৰেট স্মোক কৰিছে নাও এই সিগাৰেট স্মোক কৰিছে ইজ দিস গুড এটো ভাল হয় রাইট হয় নে এটো রং হয় এটো ভুল ভাল কাম কৰিছে নে ভুল কাম কৰিছে ভাল কাম কৰিছে নে ভুল কাম কৰিছে মানে রাইট হয় নে রং হয় এটো কিহৰ বেসিছত জাজ কৰা হয় বা কিহৰ বেসিছত ডিসকাস কৰা হয় গম পাইনে ইট ইজ ডিসকাসড অন দ্য বেসিস অফ দ্য নেচাৰ or on the basis of the result result মানে কি হয় the end মানে end product কি হয় শেষত কি হৈছে আৰু nature মানে আমি বুজিলাম যে way or means মানে কোনটো way follow কৰিছে তো দেখেতে হা স্মোক কৰি আছে স্মোক স্মোক কৰাটো যদি আমি নেচাৰৰ ফালৰ পৰা চাওঁ অন দ্য বেসিস অফ নেচাৰ তেতিয়া স্মোক কৰাটো ৰং হয় হয় স্মোকিং অন দ্য যদি আমি নেচাৰৰ পৰা জাজ কৰিবলৈ যাওঁ যে তেখেতে স্মোক কৰিছে ভাল কৰিছে নে বেয়া কৰিছে যদি আমি জাজ কৰিব যাওঁ তেন্তে অন দ্য বেসিস অফ নেচাৰ যেহেতু প্ৰচেষ্টা হয় নাই মানে কিনিছে তেওঁ ইউজ কৰিছে ফৰ আই থিংক 2 মিনিট মান লাগে চাগে চাগে খাবলৈ 2 মিনিট মান তেখেতে ইউজ কৰিছে তেখেতে এইটো স্মোক কৰোতে তেখেতে আহে বাহে মানুহ আছে বেলেগ মানুহ আছে যোন নন স্মোকাৰ চাই তেখেতসকল অসুবিধাও হৈছে সো গোটেই প্ৰচেছটো চাবলৈ গ'লে ইটস ৰং হয় নাই প্ৰচেছটো যদি চাবলৈ যাওঁ তেতিয়াও আমি দেখো যে এইটো ৰং হয় আৰু যদি আমি ৰিজাল্ট চাব যাওঁ ৰিজাল্টটো ডেফিনেটলি ৰং বিকজ স্মোক কৰাৰ পৰা বহুতখিনি হেল্থ ইছ্যু আহে সো এণ্ড ৰিজাল্টটো ৰং হয় ৰাইট নাও আমি ধৰি লওঁ সেকেন্ড এটা অ্যাকশন ওকে সেকেন্ড এটা অ্যাকশন চাম এতিয়া এটা হৈ গ'ল স্মোকিং এটা আমি চাম বেলেগ এটা আমি ধৰি লওঁ তেখেতে APSC এক্সাম দিছে বঞ্জয় APSC এক্সাম দিছে না APSC এক্সামৰ কাৰণে তেখেতে পঢ়িব লাগিব হয় নাই সো APSC এক্সামত তেখেতৰ ৰিজাল্টটো যি হ'ল নহল না এইটো আমি তেখেতৰ ধৰি লওঁ তেখেতে ৰিজাল্ট ভাল নহল তেখেতৰ ঠিক আছে APSC এক্সামত তেখেতৰ সিলেকশন নহল ওকে সিলেকশন নহল এটা সিলেকশন যে নহল সেইটো এগেন ভাল হল নে ভুল হল কেনেকৈ ডিসাইড কৰিম কেনেকৈ জাজ কৰিম অন দ্য বেসিস অফ নেচাৰ বা অন দ্য বেসিস অফ দ্য মিন্স মানে কি পদ্ধতিৰে তেখেতে পৰিণতিটো পালেগে নে অকল পৰিণতি বা ৰিজাল্টৰ বেসিছত তেখেতে আমি জাজ কৰিম যদি ৰিজাল্টৰ বেসিছত জাজ কৰিলে হয় তেন্তে হয়তো মানুহে সেইটো একচেপ্ট নকৰিব যে ইমান বছৰ পঢ়ি কি হল এক্সাম ক্লিয়াৰ নহল বাট যদি আমি মিন্সৰ ক্ষেত্ৰত বা ওয়ে বা নেচাৰৰ ক্ষেত্ৰত জাজ কৰিবলৈ যাওঁ তেন্তে হয়তো আমি কম যে নাই ল'ৰাটোৱে বহুত কষ্ট কৰিলে ল'ৰাটোৱে বহুত হাৰ্ড ৱৰ্ক কৰিলে বহুত স্মাৰ্ট ৱৰ্ক কৰিলে বহুত কনসিস্টেন্ট থাকিলে বহুত ডেডিকেশন থাকিলে সো ইমান বছৰ যে পঢ়িলে সেই পঢ়াটো নিশ্চয় লোকচান নাযায় বিকজ মানুহে ইন জেনাৰেল বিলিভ কৰে যে নলেজ নেভাৰ ফেইলছ ইউ নলেজ অলৱেজ পেজ বেক ৰাইট সো সেই হাৰ্ড ৱৰ্কটো তেখেতে যে কৰিলে সেইটো ক'বাত নহয় ক'বাত ফল লাইক হ'ব সো যদি আমি ৱেটো চাওঁ ৱেটো কি হয় ৱেটো হৈছে তাৰ হাৰ্ড ৱৰ্কটো আজি প্ৰিপাৰেচন যদি আৰম্ভ কৰিছে যদি অহা বছৰ APSC দিছে ৰিজাল্ট ওলাইছে তো আজিৰ পৰা অহা বছৰলৈকে কিমান জেনুইনলি কষ্ট কৰিলে কিমান কনসিস্টেন্টলি কষ্ট কৰিলে সেইটোৰ বেসিছতহে জাজমেন্ট দিব কিছুমান যে নহয় সেই ৰিজাল্ট হোৱা নাই ঠিকে আছে কিন্তু সি বহুত কষ্ট কৰিলে সো সেইটো বেসিছত তাক খং নকৰিব বঞ্জক খং নকৰিব যদি তাৰ ৰিজাল্ট ওলোৱা নাই ৰিজাল্ট ভাল হোৱা নাই সি ক্লিয়াৰ কৰিব পৰা নাই সিলেক্ট হোৱা নাই ষ্টিল খং নকৰিব কিয় বিকজ হাৰ্ড ৱৰ্ক কৰিছে বিকজ মিন্সটো শুদ্ধ হয় নাই মিন্সটো শুদ্ধ হয় নাও এগেইন মই ইয়াত আৰু এটা এক্সাম্পল দিম আপোনালোকক জালিয়ানৱালা বাগ মেছাকাৰৰ এক্সাম্পল এটা দিছো ঠিক আছে জালিয়ানৱালা বাগ মেছাকাৰত যোনখিনি সোলজাৰ্ছ আছিলে যোনখিনি সৈনিক আছিলে সেই সৈনিকৰ ভিতৰত বহুতখিনি ভাৰতীয় সৈনিকো আছিলে মানে ইণ্ডিয়ানছ আছিলে
ৰাইট যোনে ব্ৰিটিছ চৰকাৰৰ কাৰণে কাম কৰিছিলে সো সেই ইণ্ডিয়ানছ সকলক যেতিয়া সোধা গৈছিলে যে আপোনালোকে ইমান এটা ভুল কাম কেনেকে কৰিব পাৰিলে এনেকা মেছেকাৰ এটা কেনেকে কৰিব পাৰিলে হোৱাট দে আনসাৰ ডু ইউ নো তেওঁলোকে এইটো কৈছিলে যে আমাক আমাৰ ডিউটি হয় আমাৰ দায়িত্ব হয় আমাক কোৱা হৈছিলে গুলিয়াবলৈ আমি সেইকাৰণে গুলিয়াইছে আমাক অৰ্ডাৰ দিয়া হৈছিলে সেইকাৰণে আমি গুলিয়াইছিলো আমাৰ ডিউটি হয় সেইকাৰণে আমি কৰিছিলো মানে ডিউটি ফুলফিল কৰিছো উই আৰ জাষ্ট ফুলফিলিং আৱাৰ ডিউটি ইয়াৰ ক্ষেত্ৰত বঞ্জৰ ক্ষেত্ৰত যদি চাওঁ বঞ্জৰ ডিউটি হৈছে ভালকে পঢ়া বঞ্জৰ ডিউটি হৈছে ভালকে পঢ়া বঞ্জৰ ডিউটি ফুলফিল কৰিছে বঞ্জয় ভালকে পঢ়িছে কষ্ট কৰিছে সেইটো ডিউটি হয় বঞ্জৰ এজ এ এস্পাৰেন্ট আৰু বঞ্জয় ৰিজাল্ট ক্ৰেক নকৰা সত্ত্বেও বঞ্জৰ কোনো খং কৰা নাই বিকজ সেই ডিউটি ফুলফিল কৰিছে সো ডিউটি ক্ষেত্ৰৰ পৰা ঠিকে আছে বাট টেলিঅলজিকেল বা ৰিজাল্টৰ ক্ষেত্ৰৰ পৰা ইয়েছ এইটো ভাল নহয় বুলি ক'ব বাট যদি আমি ইয়াত চাওঁ জালিয়ানৱালা বাগৰ চলজাৰ্ছ সকলে কৈছে যে তেওঁলোকে ডিউটি ফুলফিল কৰিছে কৰ্ম কৰিছে মানে নেচাৰটো ঠিকে আছে নেচাৰটো তেওঁলোকৰ কামটো কৰিছে কিন্তু কামটো কৰাৰ পৰা যোনটো এণ্ড ৰিজাল্ট হৈছে এণ্ড ৰিজাল্টটো কি হয় হত্যা ইমান মানুহৰ হত্যা মেছাকাৰ হয় নাই সো এনেকুৱা ক্ষেত্ৰত আমি ডিউটি বেসড ethics বা deontological ethics কি হয় teleological কি হয় আমি চাই আছো I think revision class যেহেতু আমি expecting যে সকলে জানে this is just a revision আৰু এইখিনি example দিছো to have a quick understanding আৰু এইখিনি example আপোনালোকে use কৰিব পাৰিন exams জালিয়ানৱালা বাগ example টো classic example হয় এটো use কৰা হয় প্ৰায় সো ইয়াত যদি আমি চাওঁ যে যোনটো end result হয় যোনটো পৰিণতি হয় সেইটো বহুত নেগেটিভ হয় so on the basis of teleological ethics this is ethically wrong now we'll go back to or study so the moral of an action এটা কৰ্মৰ এটা actionৰ যোনটো morality আছে যোনটো নৈতিকতা আছে that moral of an action is determined by the end or the means by the result or the way that a person is using to get that result so means of a deontological ethics means based or Kantian ethics etu deontological ethics to ke means based ethics বুলিও কয় Kantian ethics বুলিও কয় non consequentialism ethics বুলিও কয় non consequentialism ethics বুলি এই কাৰণে হয় কাৰণ consequence based নহয় right now end based ethics to teleological ethics বুলি কয় consequential ethics বুলি কয় ঠিক আছে so teleological ethics এ এটা action এটা কৰ্মক judge কৰে on the basis of the result আৰু deontological ethics এ judge কৰে on the basis of the means on the basis of the way or the how they are fulfilling the duty to কিমান শুদ্ধই কৰিছে হেতু চাই result টো কি আহে হেতু না চাই কিন্তু teleological ethics এ result টো কি আহে হেতু চাই duty কি কৰিলে হেতু না চাই ওকে আগবঢ়াৰ আগতে আমাৰ যোনটো মাষ্টাৰ এছে 50টা এছে 50 খন এছে দিয়া হৈছে অন 8টা থিম আছে আমাৰ 8 থিমছ বেছিছ আমি 50টা এছে দিছো ফৰ কুইক ৰিভিজন ইজ ভেৰি ইজি ভেৰি হেল্পফুল একচুয়ালি আৰু যোনসকলে অহা বছৰলৈ প্ৰিপেয়াৰ কৰিছে পৰীক্ষাৰে যেহেতু বেছি দিন নাই সো যোনসকলে অহা বছৰলৈ প্ৰিপেয়াৰ কৰিছে মই তেওঁলোকৰ কাৰণে বহুত ভাল হ'ব সো আপোনালোকে এটো লো পাৰে আৰু বহুত লো প্ৰাইস ৰখা হৈছে যাতে সকলোৱে এটো ক্ৰয় কৰিব পাৰে ফৰ আ ভেৰি মিনিমাল প্ৰাইস অফ 199 অনলি সো আপোনালোকে এই এছে PDF টো লো পাৰে আপোনালোকে এই পাৰ্টিকুলাৰ স্ক্যানাৰটো স্ক্যান কৰি এই গুটিখিনি PDF পাই যাব আৰু যদি বেলেগ কিবা আপোনালোকক জানিব লগা আছে তেন্তে you can call in this given numbers আমি আগবাঢ়ো with our topic so মই বঞ্জৰ কথা কৈছিল যে বঞ্জয় কামটা কৰিলে হে বঞ্জৰ যোনটো কৰ্ম হয় যোনটো অ্যাকশন হয় কেনেকে ডিসাইড কৰিম কেনেকে আমি এটো এনালাইজ কৰিম এথিক্যালি কেনেকে এনালাইজ কৰিম এথিক্যালি হে এনালাইজ কৰো আকৌ দেই এথিক্স পঢ়ি আছে ন সো প্ৰত্যেকটো কৰ্ম এথিক্যাল পাৰ্সপেক্টিভে এনালাইজ কৰা হয় সো এনালাইজ কৰা হ'ব অন দা বেসিস অফ নেচাৰ কি ways কি হয় means কি হয় এটা ধৰিলে কোনবাই APSC ক্র্যাক কৰিলে APSC ক্র্যাক কৰি ধৰা তেখেতে খুব ভাল কাম কৰি আছে মানুহজন জনে APSC ক্র্যাক কৰিলে এটা বঞ্জ APSC ক্র্যাক কৰিলে বঞ্জ ধৰা খুব ভাল কাম কৰি আছে মানুহৰ কাৰণে খুব কাম কৰিছে যোনখিনি স্কিমছ পইচা আছে গুটেখিনি ভালকে ইউজ কৰিছে একদম কৰাপশন কৰা নাই এটকাও ঘুষ লোৱা নাই নিষ্ঠাৰে APSC কামখিনি কৰি আছে হা কিন্তু কৰিলে কি মানুহজনে বঞ্জে কৰিলে কি বঞ্জে সেই APSC ক্র্যাক কৰিবলে পইচা খালে পইচা খাই APSC চাকৰিটো ললে রাইট তো পইচা খাই যদি APSC চাকৰিটো লবলে হয় যদি মিছা এখন ভুৱা সাৰ্টিফিকেট কাষ্ট সাৰ্টিফিকেট হৈ গল বা EW সাৰ্টিফিকেট আছিল আগতে হেয়া হৈ গল ভুৱা এখন সাৰ্টিফিকেট দি যদি দেখেতে সেই চাকৰিটো লৈছে তেন্তে চাকৰিটো তেওঁ বা আটাই দিয়া হ'ব কি আটাই দিয়া হ'ব কাৰণ মিন্সটো ভুল হয় তেওঁ সেই চাকৰিটো লৈ যেন পদ্ধতি আছে পদ্ধতিটো ভুল হয় পদ্ধতিটো কষ্টৰে হোৱা নাই ডিউটি বেসড হোৱা নাই পদ্ধতিটো হৈছে যে তেখেতে চুৰ কৰি এটা চাকৰি লৈছে ৰাইট সো নেচাৰ বেসড আমি তেনেকে জাজ কৰো কনসিকুৱেন্স বেসড আমি এটো জাজ কৰো যে মানুহজনে কিমান দূৰলৈ ভাল কাম কৰিছে কামটো কি কৰিছে ৰিজাল্টটো কি আহিছে হেতু চোৱা হয় ঠিক আছে কনসিকুৱেন্স বেসড উইল ফোকাস অন দা ৰিজাল্টস
এতিয়া ৰিজাল্টছৰ কথা যদি চাবলৈ যাওঁ, আমাৰ যোনসকল চলজাৰ আছে, চলজাৰ মানে আমাৰ বৰ্ডাৰত কিমানখিনি মানুহ যুদ্ধ কৰে হয় না, পাকিস্তানৰ লগত যুদ্ধ লাগিছে ৰিচেণ্টলি আমাৰ অপাৰেশ্যন সিন্দুৰত এতিয়া আমাৰ ভাৰতীয় সৈন্যৰ বহুতখিনি সৈনিক নিহত হৈছে, আহত হৈছে। তো এতিয়া ধৰি লওঁ যোনসকল সৈনিক আছে, চলজাৰ্ছ আছে, সেই চলজাৰসকলক ডিউটি কি দিয়ে গৈছিলে, টু প্ৰটেক্ট দ্য নেশ্যন হয় নাই, তেওঁলোকৰ ডিউটি হয় টু প্ৰটেক্ট দ্য নেশ্যনখন প্ৰটেক্ট কৰিব জানো তেওঁলোকে বহুতখিনি চলজাৰক হত্যা কৰিব লগা হৈছে। চলজাৰ বা টেৰৰিষ্ট যিয়ে হওক তেওঁলোকে বহুতখিনি মানুহক হত্যা কৰিব লগা হৈছে। চ' হিউমেন লাইফ লৈছে, হিউমেন লাইফটো ল'ব নালাগে, হিউমেন লাইফটো আমি অলপ পাছত পঢ়িম বাৰু, হিউমেন লাইফক বা হিউমেন ডিগনিটি কোৱা হৈছে কেটেগৰিকেল ইম্পাৰেটিভ। মানুহে নিজৰ স্বাৰ্থৰ কাৰণে বেলেগ এজন মানুহৰ জীৱনত কোনো ধৰণৰ আমি আঘাত দিব নোৱাৰো, হাৰ্ম কৰিব নোৱাৰো। We cannot harm a person for our personal purpose, কৰিব নোৱাৰো, ৰাইট? কিন্তু তেনেকুৱা চৰ্তত কেনেকে গৈ এজন সৈনিকে গৈ অন্য এখন দেশৰ মানুহক কেনেকে মাৰিব পাৰিছে, বিকজ দেট ইজ বেছড অন টেলিঅলজিকেল বা কনচিকুৱেঞ্চিয়েল এথিক্স। যে এণ্ড ৰিজাল্টটো কি হয়, এণ্ড ৰিজাল্টটো হৈছে যে আমি নিজৰ দেশখনক নিজৰ কাণ্ট্ৰিক ছেফ গাৰ্ডিং কৰিছো হয় নাই। চ' প্ৰত্যেকটো একচন এথিকেল এনালাইচিছ কৰিবলৈ গ'লে সেই দুটাই পাৰ্টিকুলাৰ এনালাইচিছ থাকে, যে এটা হৈছে নেচাৰটো চাই মানে কৰ্মটো চাই, এটা হৈছে ৰিজাল্টটো চাই। So deontological ethics or means-based ethics, so Kantian ethics বুলি এখানে কোৱা হয় because Immanuel Kant is the propounder of this particular theory. So Immanuel Kant এইটোৱে কৈছিলে যে ৰিজাল্ট যিয়ে নহওক, যোনটো জৰিয়া হয়, যোনটো ৰাস্তা হয়, যোনটো পদ্ধতি হয়, যোনটো পাথ হয়, সেইটো সদায় ৰাইট হ'ব লাগিব। So this should be always the right path. So যদিও সেই পদ্ধতিটোৱে সাকসেসফুলি লিড নকৰে, তেতিয়াও আমি সদায় সেই ৰাইট ৰাস্তা বা ৰাইট পাথটোৱে ল'ব লাগিব, ৰাইট? কান্তে আৰু এটা কথা কৈছিলে বহুত গুৰুত্বপূৰ্ণ, যে ডিগনিটি অফ এভৰি ইণ্ডিভিজুৱেল, সকলো মানুহৰ মৰ্যাদা কেটেগৰিকেল ইম্পাৰেটিভ হয়। কেটেগৰিকেল ইম্পাৰেটিভ মানে কি গম পায় নে? কেটেগৰিকেল মিনছ হুইচ ইজ আনকণ্ডিচনেল, নন নিগোচিয়েবল। মানুহৰ মৰ্যাদাৰ লগত কোনো ধৰণৰ খোলা কৰিব নোৱাৰি, মানুহৰ মৰ্যাদাৰ লগত কোনো নিগোচিয়েশনছ নহয়। অকে, চ' হিউমেন ডিগনিটিৰ ওপৰত বা হিউমেনছৰ ওপৰত একো কৰ্ম নাই। গান্ধীজীৰ দুটা কোট আছিলে, মাহাও বহুত ইম্পৰ্টেণ্ট হয়, আপোনালোকে ডিঅন্টলজিকেল এথিক্সৰ লগত আনসাৰ লিখিলে ডেফিনেটলি ইউজ কৰিব পাৰি এই পাৰ্টিকুলাৰ কোট গিটা, সৰি। All rights come from duty well done, আৰু if everyone perform their duties well, rights won't be far away. মই ভাবো এই সেকেন্ড কোটটো বহুতেই ইম্পৰ্টেণ্ট হয়। যদি সকলো মানুহে নিজৰ কৰ্মখিনি শুদ্ধকে কৰে, তেন্তে মানুহৰ অধিকাৰ সময় বহুত বেছি দূৰত নাথাকিব। আচ্ছা, ইয়াতে আৰু এটা মই পইণ্ট দিব বিচাৰিছো, পইণ্টখিনি আপোনালোকে বেলেগ বেলেগ জেগাত ইউজ কৰিব পাৰিব। অকে, চ' গান্ধীজীয়ে 7 deadly sins দিছিলে, 7টা চিন, 7 deadly sins. wealth without work, ধন, কাম নকৰাকে কৰা ধন, কি ধন? that is black money. কাম নকৰাকে কাম, যদি পইচা পাইছে ক'ৰ পৰা পাইছে? black money. example of সুমিৱাৰা। pleasure without conscience, science without humanity. মানৱীয়তা নথকাকে যদি সায়েন্স কৰিব, সায়েন্স যদি ইউজ কৰা হয়, তেন্তে আলটিমেটলি that science is destructive. knowledge without character, politics without principle, commerce without morality, নৈতিকতা বা morality নথকাকে যেনে বিজনেস কৰে। worship without sacrifice, মানে এইটো কোৱা নাই যে বলি দিব লাগে, বলি প্ৰথা কথা কোৱা নাই। worship without sacrifice মানে এইটো কৈছে যে আমি যিকোনো ধৰ্ম যদি চাবলৈ যাওঁ, be it হিন্দু, be it মুছলিম, be it খ্ৰীষ্টিয়ান, শিখ, any other religion, যদি আপোনালোকে মন কৰে প্ৰত্যেকটো ৰিলিজনৰ বেসিক যোনখিনি নলেজ আছে বা বেসিক যোনখিনি তেওঁলোকে বুজায়, সেই একেখিনি কথাই বুজায় যে মানুহৰ মাজত মৰম, ভাল পোৱা, স্নেহ, কাইণ্ডনেছ, অনেষ্টি এইখিনি থাকিব লাগে, ৰাইট? চ' সেই যোনখিনি বেসিক নলেজ আমাক ধৰ্মই দিয়ে, সেইখিনি আমি পালন কৰি আমাৰ নিজৰ মাজত যোনখিনি ইভিল আছে, যোনখিনি ভুল আমাৰ নিজৰ মাজত আছে, সেইখিনি আমি চেক্ৰিফাইচ কৰিব লাগে। চ' ৱৰ্শ্বিপ যদি কৰি আছে, তেন্তে চেক্ৰিফাইচ কৰিব পাৰিব লাগিব। চেক্ৰিফাইচ মানে নিজৰ মাজত থকা ভুলখিনি চেক্ৰিফাইচ কৰাৰ কথা কৈছে। নাও উই কাম টু টেলিঅলজিকেল এথিক্স। টেলিঅলজিকেল এথিক্সে এটা কথাই কয় যে হোৱাট ইজ দ্য এণ্ড ৰিজাল্ট, শেষত আপুনি ৰিজাল্টটো কি পাইছে। চ' যেতিয়া জালিয়ানৱালা বাগ মেছেকাৰৰ চলজাৰ্ছ সকলে জাষ্টিফিকেশ্যন দিলে যে আমাৰ ডিউটি আছিলে তেওঁলোকক গুলি কৰা, আমাক অৰ্ডাৰ দিয়া হৈছিল, আমাৰ ডিউটি হয় চলজাৰ্ছ টু কিল দেম, তেতিয়া ক'লে যে নহয়, এইটো শুদ্ধ নহয়। একৰ্ডিং টু এথিক্স এইটো শুদ্ধ নহয়, নৈতিকতা ভাৱে এইটো শুদ্ধ নহয়। কিয় শুদ্ধ নহয়? কাৰণ যোনটো এণ্ড হয়, যোনটো এণ্ড ৰিজাল্ট হয়, মানে সেই মানুহখিনি যে হত্যা হৈছিলে, মানুহখিনি যে মৰিছিলে, চ' এণ্ড ৰিজাল্টটো ভুল হয়, এণ্ড ৰিজাল্টটো ভুল হয়, এণ্ড ৰিজাল্টটো কোনো পধ্যে এথিকেল নহয়। চ' আপুনি কি ধৰণৰ পদ্ধতি লয়, কি ধৰণৰ পাথ ফলো কৰি সেই কৰ্মত উপনীত হৈছে, সেইটো নাচাই, আপুনি কৰ্মটো কি কৰিলে, আলটিমেটলি গৈছে যোনটো একচন আহিলে, সৰি যোনটো একচন যোনটো ৰিজাল্ট আহিলে, ৰিজাল্টটো চাব। Teleological ethics is the theory of morality that derives duty or moral obligation from what is good or desirable as an end to be achieved.
and to focus করে duty বা moral obligations থাকিব consequentialism or teleological ethics is based on the premise that morality of an action is contingent with the outcome of an action মানে এটা কৰ্মৰ যোনটো নৈতিকতা আছে এটা কৰ্মৰ নৈতিকতা সেই কৰ্মৰ যোনটো আউটকাম হ'ব সেই কৰ্মটোৰ যোনটো আউটকাম হ'ব যোনটো ৰিজাল্ট হ'ব তাৰ লগত কন্টিনজেন্ট হয় সিমিলাৰ হয় ইজি আই গেছ যদি ফাৰ্স্ট টাইম কোনে পঢ়িছে বুজি পাইছে ডেফিনেটলি মই ভাবো যোনসকলৰ কাৰণে ৰিভিজন হৈ আছে তেওঁলোকেতো ইজিলি বুজি পাই আছে ৰিভিজন কৰা সকলৰ কাৰণে একেবাৰে কথা নাই যোনে ফাৰ্স্ট টাইম চাইছে অলপমান কনফিউজন হ'ব পাৰে না আমি কন্টিনিউ কৰিম যে এথিক্সে পাব্লিক লাইফ আৰু প্ৰাইভেট লাইফত কেনেকৈ ক'ত ইম্পেক্ট কৰে আমি চাম private life যদি চাওঁ then private life is mostly ruled by certain principles certain ethical principles নৈতিক principle private life কি থাকিব পাৰে basic যোনখিনি হয় care and affection ইয়াৰ example আছে মহাভাৰতৰ কথা in Mahabharata after Gandhari was married to Dhritarashtra she wrapped a bandage over her eyes and vowed to share the darkness that her husband lived in so Dhritarashtra অন্ধ আছিলে হয় নাই আৰু Dhritarashtra অন্ধ আছিলে কেনে গান্ধীয়ে সৰি গান্ধী নহয় গান্ধাৰী বেছিকে মহাত্মা কৈ থাকো যে গান্ধী কৈ কৈছো সৰি গান্ধাৰী এটো কৰিলে যে মোৰ যদি হাজবেণ্ড দেখা নাপায় মই মোৰ চকুত কলা কাপোৰ বান্ধি লম that is care and affection fidelity যোনটো আজিকালি হ'ব নালাগে কিন্তু কমন হৈ গৈছে ৰিসেন্টলি এটা বহুত ভাল এক্সাম্পল আছে এটা আপোনালোকে পৰীক্ষাত ইউজ কৰিব পাৰি আই থিংক কোনবা এটা শ্ব আছিলে ইন্টাৰনেশনাল হয় আমাৰ নেশনাল ডেফিনেটলি নহয় বহুত ফেমাস হয় শ্বটো বাট আমি নাচাও গানে কোলপ্লে লিখাই আছে কোলপ্লে এটা শ্ব আছিলে সো কোলপ্লে শ্বটোত এজন টেক সিইও আছিলে এজন টেক এটা কোম্পানী সিইও আছিলে সেই সিইও জনক তেখেত সেই অফিসটো যোনজন এইচআৰ হেড আছে তেওঁৰ লগত দেখা পা গৈছিলে দে আৰ ক্লোজ টুগেদাৰ they are very much in a relation দেখা পা গৈছে in the videos আৰু তাৰ পাছতে তেখেতৰ ওয়াইফে তেখেতক ডিভোর্স দিলে and everything else okay so এই দেখা পা গৈছে যে কেনেকে লয়ালিটি আজি সময়ত এটা বহুত বেছি ৰেয়াৰ এটা like it's a rare feature among human beings right so in private life fidelity is considered a very important part a very important feature a very important principle মানুহৰ loyal থকাটো বহুত important হয় to one life partner and avoiding adulterous sex to avoid adultery যদি adultery আজি সময় legally and ethically difference আছে but again মই law আৰু ethics পঢ়াওঁতে কালি কৈছিলো যে য'ত law শেষ হয় তাত ethics আৰম্ভ হয় confidentiality to build secrecy to conserve each other's secrets and privacy of paramount importance truthfulness সঁচা কথা কোৱাটো বহুত important নহলে trust নাথাকিব আৰু trust নাথাকিলে কোনো relation থাকিব না trust নাথাকিলে responsibility and accountability to be responsible because a person is not just one person that person is a wife that person is a daughter-in-law that person is a mother that person is a sister right so ইমানখিনি ডিউটি ফুলফিল কৰে so আমি সদায় নিজৰ সম্পৰ্ক বিলাকৰ actually কেতিয়াও granted লব নালাগে we should not take any relation to be granted private life আমি কেতিয়াও কোনো মই ভাবো private আৰু public life দুটাতে আমি public life definitely with a colleagues not with everyone so আমি এটো হয় যায় আমি কেতিয়াও কোনো relation granted লব নালাগে we should be responsible and accountable for our actions now public life যদি ফুটা হয় যে ethics in public life যদি ফুটা হয় public life কেনেকুৱা ধৰণৰ নিয়ম নীতি বা কেনেকুৱা ধৰণৰ প্ৰিন্সিপল ফলো কৰিব লগা হয় তাৰ কাৰণে নোলেন কমিটি আছে ইউকে নোলেন কমিটিয়ে 7টা প্ৰিন্সিপল দি গৈছে যোনটো বহুতে শৰ্টত মেমৰাইজ কৰে এস হাই লুসা মই আগতে পঢ়াইছো আৰু আগতে মই ইয়াৰ বেলেগ এটা শৰ্ট টাৰ্ম দিছিলো মই দিছিলো SI অফিচাৰ হলা সো আইদাৰ ইউ ৰিমেম্বাৰ হাই লুসা নহলে মনত ৰাখিব লাগিব SI অফিচাৰ হলা তো এই হাই এইচ পৰা আহে অনেষ্টি আই পৰা আহে ইন্টিগ্ৰিটি এল পৰা আহে লিডাৰশিপ ও পৰা আহে অবজেক্টিভিটি another O পৰা আহে openness S পৰা আহে selflessness আৰু A পৰা আহে accountability right হাই লুসা আৰু ইটো হৈছে SI অফিচাৰ হলা সো SI অফিচাৰ হলাও তেনেকে ধৰা নেকে we can take out all the principles so ultimately it will depend on যে ৰিভিজন আছে না অলপ ৰিকল হৈছে নাই এনেকুৱা ধৰণৰ নিউমেৰিক্স খিনি মনত যদি ৰাখিব লাগে তাৰ কাৰণে এটো ইম্পৰ্টেন্ট হয় যে আপোনালোকে জানিবই লাগিব যে এই প্ৰিন্সিপলস খিনি কি হয় যদি প্ৰিন্সিপলস খিনি নাজানে এনেকুৱা ধৰণৰ নিউমেৰিক্স মনত ৰাখি কামত নাহিব পৰীক্ষাত ওকে সো পাব্লিক লাইফৰ কথা যেহেতু কৈছিলো সো মই ভাবিলো যে মই দেখেত এক্সাম্পলটো কম আইএস কৃতিজালি আৰু মই পাৰ্সোনালি খুব বেছি ইনস্পায়াৰ্ড খুব বেছি ভাল লাগে পাৰ্টিকুলাৰ আইএস গৰাকী তেখেতৰ কৰ্মসমূহ খুব ভাল লাগে কামৰূপতো তেখেত আছিলে
সো তেওঁৰ দুটা ইনিচিয়েটিভ ইয়াত মেনশন কৰিছো মই এটা হৈছে আমলা গুৰ কেণ্ডি টু ট্ৰিট এনিমিয়া সো আমাৰ অসমৰ তেখেত হাইলাকান্দিত পোষ্টিং থাকোতে এই দুইটা ইনিচিয়েটিভ লৈছিলে মানে পোষ্টেড ইন দ্য ডিষ্ট্ৰিক্ট অফ হাইলাকান্দি সো তেতিয়া তেখেতে কি কৰিছিলে আমলা গুৰ কেণ্ডি আনিছিলে আমলখি আৰু গুৰ দি তেখেতে মৰ্টন বনাইছিলে অকলে বনাই ডেফিনেটলি বহুতখিনি মানুহক লগ লৈ বনাইছিলে SSG মানে সেল্ফ হেল্প গ্ৰুপ এটসেট্ৰা বা NGO বিলাকৰ হেল্প থ্ৰু দি তেখেতে এইটো কাম কৰিছিলে সো আমলা গুৰ কেণ্ডিটো তেখেতে ইউজ কৰিছিলে টু help reduce anemia among the women of the district so বহুতখিনি বহুতখিনি মহিলা আমাৰ অসমৰ I think students আছে data আছে already বহুতখিনি anemia issues আছে আমাৰ অসমত বহুত আছে not only among women but children and men as well so তাৰ কাৰণে দেখেতে আমলা গুৰ কেণ্ডি ইনিচিয়েটিভটো আনিছিলে দেন দিব্বি আদান প্ৰদান ইনিচিয়েটিভ আনিছিলে এইটো আনিছিলে ফৰ কালচাৰেল ৰিলেটিভিজম ধৰক মানে তেওঁৰ কনসেপ্টটো এনেকুৱা আছিলে যে এখন স্কুলত কোনবা এজন ছাত্ৰ বেংগলী হয় কোনবা এজন ছাত্ৰ মাৰৱাৰী হয় কোনবা এজন অসমীয়া হয় কোনবা এজন বড়ো হয় কোনবা এজন মিসিং হয় ৰাইট সো বেলেগ জনগোষ্ঠী বেলেগ কমিউনিটি মানুহ আছে তেনেকুৱা যদি সেই মানুহ ষ্টুডেন্ট সকলে যদি টিফিন আনে ঘৰৰ পৰা সাধাৰণতে মিড ডে মিল থাকে বা যদি ধৰ সপ্তাহে এদিন যদি টিফিন আনে ঘৰৰ পৰা বেংগলী জনে নিজৰ টিফিনটো মাৰৱাৰী জনক বা বড়জনক দিলে বড়জনে নিজৰ টিফিনটো বেংগলী জনক দিলে ৰাইট সবে ইজনে সিজনক শ্বেয়াৰ কৰিছে টিফিন বিলাক সো আলটিমেটলি ইট উইল বিল্ড the concept of cultural relativism or the concept of tolerance and love and compassion among the students সেই কাৰণে দিব্বি আদান প্ৰদান ইনিচিয়েটিভ once a week এটো আনিছিলে তেখেতে now ethics in private and public relationship এটা বহুত ইম্পৰ্টেন্ট আমি কথা পঢ়িবলৈ পাওঁ যে এই সম্পৰ্কটো ডিকোটমাস নহয় ডিকোটমাস মানে সেপাৰেটেড নহয় সেগ্ৰিগেটেড নহয় মানে পাবলিক লাইফৰ মানুহজন যেনেকুৱা হয় তাৰ ইম্প্যাক্ট যে প্ৰাইভেট লাইফত নপৰিব হেতু মানে নাই so public life or private life যদি আমি চাওঁ যে it is not a dichotomous relationship not a dichotomous separate নহয় জড়িত হৈছে কেনেকৈ জড়িত হৈ আছে যদি এজন মানুহে ঘৰত মিছা কথা কয় যদি গৈ ওয়াইফক মিছা কথা কয় যে নাই মই বাহিৰত খাই অহা নাই নহয় তুমি যি ইচ্ছা তাকে খাম বাহিৰত খোৱা নাই ওয়াইফে কৈ দিছে যে বাহিৰত নাখাবা তোমাৰ সুগাৰ আছে বাহিৰত নাখাবা ঘৰতে খাব লাগিব তেখেতে বাহিৰত খাই আহে ঘৰত কৈগে যে নাই বাহিৰত খোৱা নাই সো সেইবিলাক সৰু মিছা কথা মানে সৰু মিছা কথা প্ৰাইভেট লাইফত আলটিমেটলি গৈ থৈ পাবলিক লাইফতো কনভাৰ্ট হ'বগে পাবলিক লাইফত কি হ'ব হয়তো কোনোবা দিন অফিচে দেৰিকে আহিছে সিনিয়ৰ আহি গ'ল সিনিয়ৰে কৈছে নাই মই সোনকালে আহিছো আজি দেৰিকে অহা নাই ৰাইট সো মানুহৰ যোনবিলাক ইনহাৰেন্ট হেবিটস থাকে সেইবিলাক প্ৰাইভেট লাইফতো দেখা পোৱা যায় আৰু পাবলিক লাইফতো দেখা পোৱা যায় A person who is unethical in his public life can hardly be expected to be ethical in his private life and vice versa. For instance, a dishonest civil servant is least expected to show integrity in personal relationship. এই কাৰণে আসলে দেখা পোৱা যায় যে কেতিয়াবা যেতিয়া কিছুমান পাবলিক অফিচাৰ বা IAS বা এনেকুৱা ধৰণৰ অফিচাৰ বিলাক যেতিয়া ধৰা পৰে যে তেওঁলোকে নিজৰ ওয়াইফৰ লগত চিট কৰি আছে বা এডাল্টাৰাছ এক্ট কৰিছে তেনেকুৱা আমি দেখা পাওঁ যে তেনেকুৱা অফিচাৰক সাসপেন্ড কৰি দিয়ে ৰিজনটো হেতু হয় যে প্ৰাইভেট লাইফত যদি কাম কৰাৰ কাৰণে পাবলিক লাইফ সাসপেন্ড কৰিছে তাৰ মানে এটোই হয় যে প্ৰাইভেট লাইফৰ সেই কৰ্মটোৰ পৰা পাবলিক লাইফত ইম্প্যাক্ট পৰিব Now, it will again another chapter হয় আমাৰ human values lessons from the lives and teachings of great leaders ডাঙৰ ব্যক্তি পৰা আমি জীৱনত কি শিক্ষা ল'ব পাৰো okay so leaders পৰা আমি কি শিক্ষা ল'ব পাৰো some from leaders so এই তিনটা পাৰ্টত পঢ়িম leaders পঢ়িম তাৰপিছত আমি পঢ়িম about reformers কোনে ৰিফৰ্ম কৰিছে society কোনে খলাই দিছে সমাজ reformers তাৰপিছত আমি পঢ়িম about administrators like the officers IAS officers and everyone ঠিক আছে so এইখিনি বহুত ইম্পৰ্টেন্ট হয় আৰু এইখিনি এক্সাম্পল আপোনালোকক ডাইৰেক্টলি কতো নুসুধে ডাইৰেক্টলি কোনো প্ৰশ্ন নাহে বাট কেনেকৈ আহিব আহিলেও খুব বেছি লিডাৰ্ছৰ পৰা আহিব পাৰে এডমিনিষ্ট্ৰেটৰ্ছৰ ওপৰতো প্ৰশ্ন নাহে আহা নাই আজিলৈকে ৰিফৰ্মাৰ্ছক লৈ তেনেকৈ অহা নাই সো যদি ডাইৰেক্টলি যদিও নাহে আপোনালোকে বহুতখিনি আনসাৰত এজ এক্সাম্পলছ ইউজ কৰিব পাৰিব লাগিব ৰাইট ডিফাইন কোৱেশ্চনছ উইল লাইক need বা demand different examples প্ৰথমতে মহাত্মা গান্ধীৰ কথাই কওঁ So Mahatma Gandhi value কি কৰিছিলে Mahatma Gandhi value কৰিছিলে simplicity value কৰিছিলে minimalism value কৰিছিলে সেইকাৰণে অকল ধুতি আৰু চশমা এযোৰ আৰু সেই লাখুটিডাল আছিলে সত্যাগ্ৰহ সৰ্বদয়া secularism ahimsa non violence in fact I am very much inspired by this non violence method মই ভাবো পৃথিৱীৰ প্ৰত্যেকটো বস্তু non violent way আমি সলভ কৰিব পাৰো মই নিজৰ ভাইটিক পিটো হেবেলা কথা বাৰু কিন্তু এনে I believe in non violence truth forgiveness
self sufficiency, dignity of labor, etc. So এইখিনি আসলে values of Mahatma Gandhi. So Mahatma Gandhi value কি কৰে কি নকৰে এইখিনি মই ইয়াত just mention কৰি দিছো, in the taking study নকৰো, but আৰু এটা কথা মই আপোনালোকৰ লগত discuss কৰিব বিচাৰো about গান্ধীজী। গান্ধীজীৰ তালিস্মানখনৰ বিষয়ে। তালিস্মানখন ধৰি লোৱা এইটো এটা মন্ত্ৰ নিচিনা, ঠিক আছে? This is more like a mantra. I think এইটো আপোনালোকৰ স্ক্ৰীনত খুব সম্ভৱ বেছিকে ভিজিবল নহব, বাট আপোনালোকে PDF ত ধুনীয়াকে চাব পাৰিব। সো ইয়াতে এটা ৱৰ্ড আছিল, অলপ আগতে চাইছিলো ভ্যালুজ অফ গান্ধীজী, তাতে এটা ৱৰ্ড আছিল সৰ্বোদয়া। এই সৰ্বোদয়া ৱৰ্ডটোৰ লগত গান্ধীজী এই তালিস্মানখন বহুত আমি ৰিলেট কৰো, আৰু যেতিয়া আপোনালোকে কেছ ষ্টাডি লিখিব নহয়, কেছ ষ্টাডিত যেতিয়া আপোনালোকে নিজৰ একশনটো জাস্টিফাই কৰিব লাগিব, তেতিয়া আপোনালোকে এই তালিস্মানখনৰ এক্সাম্পল তালিস্মানখন ক'ব পাৰে যে মই তালিস্মানখনৰ পৰাই শিকিছো যে কেনেকে মোৰ একশনটো শুদ্ধ হ'ব বা কেনেকে মই একশনটো ল'ম। মাই একশন ইজ বেসড অন গান্ধীজ তালিস্মান, ৰাইট? সো গান্ধীজ তালিস্মানত এখন আপোনালোকে নিজে এবাৰ পঢ়িও ভালকে, মই ইয়াত থুলমূলকে কৈ দিওঁ। এইটোৱে কৈছিলে যে তোমাৰ যোনটো কৰ্ম আছে, তোমাৰ কৰ্মটো ভাল হয় নে বেয়া হয়, তাৰ সেইটো তুমি কেনেকে গম পাবা? পৃথিৱীত চবতছে বেছিতকে বেছি যোনজন দুখীয়া মানুহ আছে, বেছিতকে বেছি যোনজন উইক মানুহ আছে, the poorest and the weakest man, the poorest and the weakest man, সেই চবতছে দুখীয়াজন, সেই চবতছে উইক মানুহজনৰ ওপৰত তোমাৰ কৰ্মৰ প্ৰভাৱ কেনেকুৱা পৰিছে। যদি ভাল প্ৰভাৱ পৰিছে তেন্তে তোমাৰ কৰ্মটো ভাল, your course of action is right। আৰু যদি সেই চবতছে দুখীয়া আৰু চবতছে উইক মানুহজনৰ ওপৰত যদি তোমাৰ কৰ্মটোৰ প্ৰভাৱ বেয়া পৰিছে, তেন্তে your action is wrong. That is how you understand the nature, you can judge your own action, যে মোৰ কৰ্মটো ভাল হয় নে ভুল হয়। কেনেকে ভাল হয় নে ভুল হয় জাজ কৰিম? According to Gandhi's talisman, on the basis of its influence on the poorest or the weakest. Then নেলছন মেণ্ডেলা কথা আছে, আব্ৰাহাম লিংকন আছে, মাৰ্টিন লুথাৰ কিং আছে। মই তিনিজনৰ বিষয়ে অলপ কৈ যাম। নেলছন মেণ্ডেলা আৰু মাৰ্টিন লুথাৰ কিঙৰ লগত অলপ সিমিলাৰিটি আছে। তেওঁলোকে হিউমেন ৰেচৰ কাৰণে, তেওঁলোকে ইকুৱেলিটিৰ কাৰণে বহুত যুঁজিলে। ইকুৱেলিটি বিটুইন দ্য whites and the blacks বহুত যুঁজিলে তেওঁলোকে তাৰ কাৰণে। সেইকাৰণে তেওঁলোকৰ সেলফ বিলিফ আছিলে। সেলফ বিলিফ থকা মানুহে যুঁজিব পাৰে, যোনে জানে যে মই শুদ্ধ আৰু মই শুদ্ধতাই থাকিম, মোৰ কোনোবাতে হাৰ হ'ব নোৱাৰে, মই মৰালৈকে যুঁজি যাম। দেট ইজ সেলফ বিলিফ। আৰু সেলফ বিলিফ যাৰ আছে তেখেতসকলেহে হিউমেন ৰেচক এনেকে যুদ্ধ কৰিব পাৰে। সো ইউ কেন সি যে নেলছন মেণ্ডেলা আৰু মাৰ্টিন লুথাৰ কিঙৰ যোনখিনি ভ্যালুজ আছে বহুত সিমিলাৰ হয়। দেন আব্ৰাহাম লিংকনে ভ্যালু কৰিছে হিউমেনিজম, এগেইন ইকুৱেলিটি। তেওঁ ইকুৱেলিটি অফ হিউমেন ৰেচত বহুত ইম্পৰ্টেন্স দিছিলে। ইন্টিগ্ৰিটি, অনেষ্টি, ফ্ৰীডম। সো মই ইন ডেপথ নাযাম, মই গান্ধীজীক অলপ বেছিকে পঢ়াই দিলো বিকজ আমাৰ নেশ্যনেল হয়। আব্ৰাহাম লিংকনক লৈ মই এখন লিষ্ট দিব বিচাৰো, যোনখন লিষ্টে আপোনালোকৰ লাইফত হেল্প কৰিব, নট অনলি ইন এক্সামছ। সো আব্ৰাহাম লিংকনে লাইফত বহুতখিনি ফেইলিয়াৰ্ছ পাইছে, হা, এটা দুটা নহয়, বহুত ফেইলিয়াৰ্ছ পাইছে। সো সেই ফেইলিয়াৰ্ছ ইমানখিনি, তেখেতে যোনখিনি ফেইলিয়াৰ্ছ পাইছে সেই লিষ্টখন ক'বলৈ গ'লে বহুত সময় লাগিব। ইন শৰ্টত কৈছো, তেখেতে এটা সময়ত চব হেৰুৱাইছে। এটা সময়ত তেখেতে নিজৰ যোনটো কেৰিয়াৰ আছে, কেৰিয়াৰ হেৰাইছে, তেখেত ডিপ্ৰেছনত গৈছে, তেখেতে নিজৰ ফিয়ন্সেক হেৰুৱাইছে, তেখেতে ইলেকশ্যন হাৰিছে, মানে চব হাৰিছে। এটা সময়ত হি কেন বি ছেড, এটা সময়ত যে তেখেতে আকৌ লাইফত হেৰুৱাইছে, হি ইজ জাষ্ট লুজিং, বাট আল্টিমেটলি গৈ থৈ 1860 তেখেত প্ৰেচিডেন্ট হৈছে। Similarly with নেলছন মেণ্ডেলা and মাৰ্টিন লুথাৰ কিং। মাৰ্টিন লুথাৰ কিঙৰ এটা পয়েম আছিলে, মই ইয়াত দিয়া নাই চাগে। তাত তেখেতে কৈছিল যে তেখেতে সপোন দেখে এনেকুৱা এখন দুনিয়া, এনেকুৱা এখন পৃথিৱী, যোনখন পৃথিৱীত সকলো সমান হ'ব। মাই ড্ৰিম না আই ড্ৰিম বুলি এখন লেটাৰ আছিলে, যোনখন যথেষ্ট পপুলাৰ হৈছিলে। Now we come to reformers, যোনসকলে ৰিফৰ্ম কৰিছে, সমাজ সলাইছে। প্ৰথমতে আহে ৰাজা ৰামমোহন ৰায়, সদায় প্ৰথমতে আহিব, বিকজ সতী প্ৰথা নিচিনা এটা বহুত ইভিল প্ৰথা, আজিৰ সময়ত মই ইভিল বুলি ক'ব পাৰিছো, কাৰণ আজিৰ সময়ত সেইটো এথিকেলি ৰং, কিন্তু এটা সময়ত 1829 আগত সতী প্ৰথা was accepted, right? সতী প্ৰথাৰ দৰে এটা প্ৰথা তেখেতে শেষ কৰি দিছে। উমেন এম্পাৱাৰমেণ্টক ভেলিউ কৰিছিলে, ছ'চিয়েল ইকুৱেলিটিক ভেলিউ কৰিছিলে, হিউমেন ৰেচৰ ইকুৱেলিটিক তেখেতে ভেলিউ কৰিছিলে, চাইণ্টিফিক থিংকিঙক ভেলিউ কৰিছিলে। স্বামী বিবেকানন্দ, হি বিলিভড ইন সেলফ বিলিফ, ইকুৱেলিটি, পেট্ৰিয়টিজম, কম্পেশ্যন, ৰাইট? স্বামী বিবেকানন্দ যেতিয়া চিকাগোত গৈছিলে পাৰ্লিয়ামেণ্টত, তাত যাওঁতে তেখেতে স্পীচটো কেনেকে আৰম্ভ কৰিছিলে? মাই ডিয়াৰ ব্ৰাদাৰ্ছ এণ্ড চিষ্টাৰ্ছ, এনেকে আছে না, সামথিং লাইক ডেট, ফেলো ব্ৰাদাৰ্ছ এণ্ড চিষ্টাৰ্ছ। তো সেইটো সময়ত, আজিৰ সময়ত যদি চাওঁ, মাই ডিয়াৰ ব্ৰাদাৰ্ছ এণ্ড চিষ্টাৰ্ছ ইজ এ ভেৰি নৰ্মেল ষ্টাৰ্ট টু এ স্পীচ, কিন্তু সেইটো সময়ত বেলেগ আছিলে। সেইটো সময়ত গোটেই বিশ্বই বিশ্বাস কৰিছিলে, গোটেই ৱৰ্ল্ডে বিশ্বাস কৰিছিলে যে ভাৰতখন বহুত বেছি অন্ধবিশ্বাসী দেশ। আমাৰ ভাৰতত অকল স্নেক চাৰ্মাৰ আছে। স্নেক চাৰ্মাৰ্ছ মানে হৈছে পেপা বজাই যে সাপ মাতে যে, স্নেক চাৰ্মাৰ্ছ, ৰাইট? সো স্নেক চাৰ্মাৰ্ছ
কোৱা হয় যে সেইটো সময়ত বিশ্বাস কৰা হৈছিলে যে ইন 1893 কথা যেতিয়া তেখেত গৈছিল চিকাগোলে পাৰ্লিয়ামেন্ট অফ আই ফৰগট দ্য নেম এক্সেক্টলি সো তাত যেতিয়া গৈছিলে তেখেতে তেতিয়া এইটো বিশ্বাস কৰিছিলে যে ভাৰত দেশখন এনেকুৱা এখন দেশ হয় য'ত অকল সেই মানুহে পেপা বজাই সাপ মাতিব পাৰে বাট আল্টিমেটলি তেখেত যোৱাৰ পাছত এইটো বস্তু বুজিলে যে নহয় আমি ভাৰতক বহুত ভুলকে বুজি আছো ভাৰত এখন বহুত উন্নত দেশ ভাৰতত বহুত ফিলচফি আছে সেইটো গৈ থৈ দেখুৱালে স্বামী বিবেকানন্দে B.R. Ambedkar believed in equality in self belief in radical thinking and in compassion right B.R. Ambedkar নথকা হলে হয়তো বহুতখিনি সমস্যা হলহেঁতেন আজিৰ সময়ত মানুহে বহুতখিনি ষ্টুডেণ্টে এইটো কয় যে নাই আমাক equality লাগে caste system কিয় আছে caste basis কিয় result দিয়া হয় but somehow or the other we have to accept that there have been since done and আজিও কৰবাত নহয় কৰবাত এইটো মিছা কথা নহয় কৰবাত নহয় কৰবাত এতিয়াও সেই differentiation মানুহৰ মনত হলেও আছে if not in their duty if not in their action but then in their mind there is that kind of differentiation মই অসমত বহুত কম দেখা পাওঁ definitely অসমত দেখা নাপায় তেনেকে but একেবাৰে নাইকিয়া নহয় because মই নিজেও দেখিছো কিতাপত ক'বাত এনেকুৱা ধৰণৰ আচৰণ কিন্তু নৰ্থ ইণ্ডিয়াত বিহাৰ ৱেষ্ট বেংগল সৰি what is this state উত্তৰ প্ৰদেশত কাষ্টক লৈ যোনখিনি ইস্যু আছে ৰাইট দুবছৰ আগৰ কথা এটি 2023 কথা উত্তৰ প্ৰদেশৰ এজন দলিত এজন পুৰুষ এজন দলিত মেন he was educated তেখেত এজন IT ইঞ্জিনিয়াৰ আছিলে he was an IT engineer in Bangalore MNC এটা তেখেত এজন IT ইঞ্জিনিয়াৰ আছিলে কিন্তু হলগে কি গৈ থৈ তেখেতে সুইসাইড কৰিব লগা হ'ল কাৰণ সেই IT অফিসটোত তেখেতৰ নিজৰ কলিগে তেখেতৰ লগত একেলগে কাম কৰা কলিগ সকলে তেখেতক ইনসাল্ট কৰে বেয়াকে কয় কিয় বেয়াকে কয় কাৰণ তেখেত দলিত হয় বুলি একে সমানে পঢ়াহে IT ইঞ্জিনিয়াৰজনক বেয়াকে কয় and as a result he committed suicide কিয় suicide commit কৰিব লগা হৈছে because কাষ্টৰ ইস্যু আছে কাষ্টৰ ইস্যু আজিও আছে সো B.R. Ambedkar যোনখিনি কৰিছিলে মই ভাবো মই নিজেও I am a person of general category মই নিজে কাকো সাপোর্ট কৰা নাভাবিব যে মই বেলেগ কাষ্ট হয় সাপোর্ট কৰিছো ন আমি person of general category but still I know যে এইটোৱে শুদ্ধ হয় এইটো হয় কাৰণে এনেকুৱা আজি চলি আছে এনেকুৱা হয়তো উচিত বহুত জায়গাত আমাৰ মাজত এতিয়াও মনৰ মাজত হলো ডিফাৰেন্সিয়েশন খিনি আছে দেন আমি যদি ৰিফৰ্মাৰ চাওঁ ভাৰ্গিস কুৰিয়েন সাহেব আছে MS স্বামীনাথন আছে ভাৰ্গিস কুৰিয়েন গম পায় আপোনালোকে সকলে ৰাইট ভাৰ্গিস কুৰিয়েন the father of white revolution যাৰ কাৰণে আমুল আছে আজি MS স্বামীনাথন the father of green revolution যাৰ কাৰণে আজি আমি ভাত খাবলে বা চাউলৰ খেতি কৰিলে চিন্তা কৰিব লগা নহয় কিন্তু কাৰণ এটা সময়ত ভাৰতত অলমোস্ট নাটনি হৈছিলে খোৱাৰ এটা সময়ত ভাৰতত বহুত বেয়া পৰিস্থিতি আহি গৈছিল যেটা PL 480 প্ৰগ্ৰাম আমেৰিকা বন্ধ কৰি দিছিলে তেতিয়া বহুত বেয়া পৰিস্থিতি আহিছিলে তাৰ পাছতে MS স্বামীনাথনে গ্ৰীণ ৰিভলিউচন আনিলে ইয়াৰ লগতে মই আপোনালোকক যাদৱ পায়েঙৰ কথা ক'ব বিচাৰিম কাৰণ যাদৱ পায়েঙক আজি সময়ত মেক্সিকোৰ নিচিনা এখন কান্ট্ৰীত মেক্সিকোৰ স্কুলৰ ছাত্ৰ ছাত্ৰী নিজৰ স্কুলৰ কিতাপত পঢ়ে কিয় পঢ়িব পাৰিছে কাৰণ যাদৱ পায়েঙে ক'বাত নহয় ক'বাত এটা ৰিফৰ্ম কৰিছে আমাৰ সমাজখনৰ প্ৰকৃতিৰ প্ৰতি থকা যোনখিনি কৰ্ম আছে যোনখিনি কৰ্ম কমপ্লিটলি ৰং হয় the negative impacts that the human beings are forcing on the society সেইখিনি চেঞ্জ কৰিছে যাদৱ পায়েঙে ৰাইট so যাদৱ পায়েং can be considered a reformer into this world a environmental reformer definitely a environmental reformer Okay, so আগবঢ়া আগতে আমাৰ যদি নলেজ স্কোয়াৰ আছে নলেজ স্কোয়াৰ কি হয় মই অলপমান বুজাই দিম আপোনালোকক আগতে আমি কিছুমান ব্লগছ ৰিলিজ কৰোঁ অন দ্য বেচিছ অফ দ্য এডিটৰিয়েলছ অফ আসাম ট্ৰিবিউনৰ এডিটৰিয়েলছৰ বেচিছত আমি এই নলেজ স্কোয়াৰটো ৰিলিজ কৰোঁ আৰু নলেজ স্কোয়াৰ পাৰ্ট 1 এণ্ড পাৰ্ট 2 আছে এইটো পাৰ্ট 1 হয় পাৰ্ট 2 আছে আপোনালোকে ক্ৰয় কৰিব পাৰে ফৰ আ মিনিমাল প্ৰাইচ অফ 199 rupees so ইয়াত ব্লগছ খিনি প্ৰপাৰ দি থোৱা আছে with point wise and headings লগতে practice question দিয়া আছে এটা আৰু এটা model answer model question দিয়া আছে okay so part 1 part 2 কে আছে মই ভাবো বহুত কম মূল্যত বহুত ভাল এটা content দিয়া হৈছে for APSC and I think UPSC candidate বহুত helpful হ'ব so আপোনালোকে particular scanner to scan কৰি you can take this particular knowledge Okay, Martin Luther King of যোনটো মই কৈছিলো তেওঁ লেটাৰখন before I have a dream that one day the nation will rise and live out of true meaning of its creed we hold this truth to be self-evident that all men are created equal right so equality কথা দেখেতে কৈছিলে এই particular লেটাৰখন before মই কৈ আছিলো অথনি now lessons from administrators পৰা আমি কি শিকিব পাৰো শ্ৰীধৰন তেখেত শ্ৰীধৰন হৈ গল কিৰণ বেদী হৈ গল TN সেশন তেখেতসকল বহুত পুৰণা এডমিনিষ্ট্ৰেটৰ হয় কাৰণ সময় নহয় বহুত আগৰ হয় but still মই অলপমান ক'ব বিচাৰো তেওঁলোকৰ বিষয়ে শ্ৰীধৰন
showed the values of punctuality, self-belief, integrity, high quality standards, etc. So E. Sridharan was one very strong administrator who has given these values to society. Kiran Bedi kotha kobo bicharu moi. Kiran Bedi valued determination and perseverance, empowerment and equality, social justice and service and adaptability. Kiran Bedi kotha kote apnalok bata aru eta hoire concept dim. Ei concept to ma agoto ebar short korisu, but I think bohore miss koribo pare, so I'll just say it once. So manhor jibanot thake zone of concern aru zone of influence. Zone of influence থাকে আৰু থাকে কি zone of concern. আৰু কিছুমান মানুহৰ কি থাকে zone of concern to আকৌ zone of influence কে কম থাকে. So যাৰ যোন মানুহৰ zone of influence মানে আমি কিমান দূৰলৈকে মানুহক ইনফ্লুয়েন্স কৰিব পাৰো. মই কিমান দূৰলৈকে ইনফ্লুয়েন্স কৰিব পাৰো, মই মোৰ কলিগ, মোৰ ফ্যামিলি, মোৰ ফ্ৰেন্ডস, ৰাইট, সেইখিনি মানুহ মই ইনফ্লুয়েন্স কৰিব পাৰো. এজন মিনিষ্টাৰে কিমান দূৰলৈকে ইনফ্লুয়েন্স কৰিব পাৰে, মোতকে বহুত বেছি. এজন মিনিষ্টাৰৰ ইনফ্লুয়েন্স কৰাৰ যোনটো ৰেঞ্জ আছে মোতকে বেছি, ৰাইট. আৰু মিনিষ্টাৰতকে কমত কোন আছে, এজন IAS অফিচাৰ আছে বা এজন ACS অফিচাৰ আছে, যাৰ জোন অফ ইনফ্লুয়েন্স কম হয় এজন মিনিষ্টাৰতকে, বা ধৰি লও আমাৰ CMতকে এজন ACS অফিচাৰৰ যোনটো জোন অফ ইনফ্লুয়েন্স কম হয় কিন্তু মোতকে বেছি হয়, ৰাইট. সো জোন অফ ইনফ্লুয়েন্স যাৰ অলপ কম আছে বা তাতকে ধৰা জোন অফ কনসার্নটো বেছি আছে, মানে তো চিন্তা বেছি কৰিছে যে ধৰি লও এনে মই এতিয়া এজনী শিক্ষক, আম টিচাৰ, আম ফেকাল্টি, ৰাইট. মই APSC ষ্টুডেন্টছক পঢ়াও. সো মই মোৰ কৰ্ম সেইখিনিতে সীমিত হয়. মই ইনফ্লুয়েন্স কাক কৰিব পাৰো, খুব বেছিকে বেছি আপোনালোকক কৰিব পাৰো যোনে ক্লাছখিনি চাই, মোৰ ষ্টুডেন্টছখিনি কৰিব পাৰো, ষ্টুডেন্টছখিনি মোৰ কলিগছ, ফ্ৰেন্ডছ, ফেমিলি এটসেট্ৰা, ৰাইট. সেইখিনি মানুহ কৰিব পাৰো. মই গৈ ভূটানৰ কোনোবা এজন মানুহকটো ইনফ্লুয়েন্স কৰিব নোৱাৰো. ধৰি লওক ভূটানৰ কিবা ঘটনা এটা ঘটিছে, এতিয়া লেটস সে আমি নেপালৰ এক্সাম্পল লওঁ. নেপালত ৰিসেন্টলি প্ৰটেষ্ট হৈ গৈছে, এভৰিওন নোজ. সো নেপালৰ সেই প্ৰটেষ্টটোত নেপালৰ প্ৰটেষ্টটোত যোনখিনি ঘটনা ঘটিছে, ধৰি লোৱা পাৰ্লিয়ামেন্টৰ বিল্ডিং জ্বলাই দিয়া হল. সো মই বহুত দুখিত হৈ গৈছো. মই ভাবি আছো যে কেনেকে মানুহে ইমান বেছি ভুল কাম কৰিব পাৰে, কেনেকে মানুহে নেপালৰ এটা বিল্ডিং জ্বলাই দিছে. হাউ কেন দে বাৰ্ন ডাউন আ বিল্ডিং, হাউ কেন দে বাৰ্ন লিভিং বডিজ, মানুহৰ জীয়াই থকা মানুহক কেনেকে জ্বলাব পাৰিছে, ইমান ভুল কাম কৰিছে. আই এম বিকাম ভেৰি ফ্ৰাষ্ট্ৰেটেড, ৰাইট. মই ফ্ৰাষ্ট্ৰেট হৈ গৈছো, ইৰিটেট হৈ গৈছো, কেনেকে কৰিব পাৰিছে, দে আৰ ডুইং ভেৰি ৰং. মই হয়তো পেপাৰত লিখিছো, হয়তো মোৰ ফ্ৰেণ্ডছক শ্বেয়াৰ কৰিছো, বাট মই জানো কিবা সলাব পাৰিছো, মই জানো নেপালত হৈ থকা প্ৰটেষ্টটো সলাব পাৰিছো, সলাবতো পৰা নাই. কিয় পৰা নাই, কাৰণ মোৰ ইনফ্লুয়েন্সৰ আন্ডাৰত নাই. সো যেতিয়া মানুহৰ চিন্তা বা মানুহৰ কনসার্ন মানুহৰ ইনফ্লুয়েন্সৰ বাহিৰত যায়, তেতিয়া মানুহ ফ্ৰাষ্ট্ৰেটেড হয়, মানুহ যেতিয়া ইৰিটেটেড হয়. আৰু যদি জোন অফ কনসার্ন মানে আমি কি চিন্তা কৰিছো, সেই চিন্তাটো যোনটো আমাৰ চিন্তা আছে, যোনটো আমাৰ কনসার্ন আছে, সেই কনসার্নটো সলাব পৰা আমাৰ ইনফ্লুয়েন্সৰ ভিতৰতে আছে. মানে হয় মই চিন্তা কৰিছো যে মোৰ কলিগ এজনৰ জীৱনত এটা সমস্যা আহিছে, আৰু মই এতিয়া কনসার্ন হৈছে যে কি মই কেনেকে হেল্প কৰিব পাৰো. ধৰা মই হেল্প কৰিব পৰা পৰিস্থিতিত আছো, I am in a position where I can help her because I'm close to her, right. I'm close to her, মোৰ ইনফ্লুয়েন্স আছে তেখেতৰ ওপৰত. she is going through a problem, আৰু প্ৰবলেমৰ সলিউশন বিচাৰিছে, মই প্ৰবলেমৰ সলিউশন দিব পাৰো বিকজ মোৰ তেখেতৰ ওপৰত ইনফ্লুয়েন্স আছে. আৰু ইনফ্লুয়েন্স আছে কাৰণে তেখেতৰ যোনটো কনসার্ন আছে সেইটো সৰু হ'ব, হয় নাই. সো যেহেতু কনসার্ন কম হয় আৰু ইনফ্লুয়েন্স বেছি হয়, তেনেকুৱা মানুহৰ ইৰিটেশন নাহে বা ফ্ৰাষ্ট্ৰেশন নাহে. যেতিয়া কিৰণ বেদিক, when Kiran Bedi was when Kiran Bedi was transferred to Tihar jail, Kiran Bedi was doing very well in her job. So তেখেতক IPS আছিলে, তেখেতক তিহাৰ জেলত জেইলাৰ বনাই দিলে. সো তে ফ্ৰাষ্ট্ৰেট নহল যে মোক এখন জেইলৰ বনাই দিলে, মই ইমান পঢ়িলো মেলিলো, এতিয়া মই জেইলৰ কেদি কেইটাকে চামনে, এনেকে তেখেতে ভবা নাই. তেখেতে কি ভাবিলে, ঠিক আছে মোৰ হাতত কি আছে, মোৰ হাতত আছে সেই জেইলৰ কেদি কেইটা, মই তেওঁলোকৰ লাইফটো সুধাব পাৰো, কাৰণ তেওঁলোকৰ মানুহ হয়, এখন সমাজৰ মানুহ হয়. যদি মই তেওঁলোকৰ লাইফটো ভাল কৰিব পাৰো, তাৰমানে মই বহুত ভাল কৰিব পাৰো. সো she started focusing on the criminals, let's say criminals inside the jail, right. So ultimately তেখেতক যদিও ট্ৰান্সফাৰ কৰি দিয়া হল, she never got irritated with her job because her zone of concern was less than her zone of influence.
তেওঁৰ যোনটো চিন্তা আছিলে তেতিয়া কম আছিলে, তেওঁ ইনফ্লুৱেঞ্চ বেছি আছিলে। সেই গোটেইখিনি জেইলাৰ্ছৰ সৰি গোটেইখিনি কয়দীৰ ওপৰত তেওঁৰ ইনফ্লুৱেঞ্চ এটা আছিলে আৰু তেওঁ কনচাৰ্ণ সিমানলৈকে আছিলে। তেখেতে এইটো কনচাৰ্ণ কৰি থকা নাই যে মোক যে ট্ৰান্সফাৰ কৰিলে এতিয়া মই মানে কেনেকে বেলেগ এটা জেগাত ট্ৰান্সফাৰ ল'ম, মোক ইয়াত থাকিব নালাগে, মই এই পাৰ্টিকুলাৰ জেইলত তিহাৰ জেইলত মই জেইলৰ হ'ব বিচৰা নাই, মই থাকিব বিচাৰো কোনো ভাল এটা জেগাত, মই দেলহিত থাকিব বিচাৰো, মই পণ্ডিচেৰীত থাকিব বিচাৰো য'ত তেওঁ এতিয়া আছে, মই পণ্ডিচেৰীত থাকিব বিচাৰো, মই গোৱাত থাকিব বিচাৰো, আৰামছে থাকিম, তাত কোনো কষ্ট চষ্ট নাই, তাত থাকিব বিচাৰো মই। তেওঁ সেইটো মাথা মৰা নাই, তেওঁ সেইটো কনচাৰ্ণ নহয়, তেওঁ কনচাৰ্ণটো চিম্পল যে আই উইল চেঞ্জ দ্য লাইফ অফ দ্য ক্ৰিমিনেলছ। কিৰণ বেদী সেইকাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হয়। টি এন ছেছন আমাৰ চিফ ইলেকশ্যন কমিশনাৰ আছিলে আৰু তেখেতৰ সময়ত বিশ্বাস কৰা তেখেতৰ সময়ত সব পলিটিকেল পাৰ্টিজ যোনসকল লিডাৰ আছে, পলিটিকেল লিডাৰ আছে, তেওঁলোকে ভয় খায় টি এন ছেছন। বহুত ষ্ট্ৰিক্ট আছিলে, he was very strict. He brought many reforms, বহুতখিনি reforms তেখেতে লৈ আহিছিলে, transparency, fairness, accountability. He was the one to bring many reforms to the election system of the country. S.R. Sankaran, People's IAS officer. S.R. Sankaran, who is also known as People's IAS officer. He brought landmark policies like abolition of Bonded Labor Act and the Land Distribution Act. So, মই ইনডেপথ নাযাওঁ, ইনডেপথ যাবলৈ গ'লে তেখেতে যোনখিনি কৰ্ম কৰিছে সেইখিনি পঢ়িবলগীয়া, যদি সময় আছে, যদি সময় পোৱা তেন্তে S.R. Sankaranৰ বিষয়ে পঢ়িব পাৰা, ঠিক আছে। তেওঁৰ লগত ভাবি লোৱা এজন IAS অফিচাৰক লৈ এটা প্ৰতিমূৰ্তিও থৈ দিয়া হৈছে, কিমানখিনি কাম তেখেতে কৰি গৈছে। শ্ৰীধৰণ, যাৰ বিষয়ে মই চাইছিলো, শ্ৰীধৰণৰ বিষয়ে মই অলপমান ইয়াত নোট থৈছো, আই থিংক এইখিনি আপোনালোকে চাই ল'ব। মই এতিয়া থুলমূলকে কৈ দিছো, ইয়াত যে চাইছিলো এই শ্ৰীধৰণ, তেখেতৰ কথাই কৈছো। এই শ্ৰীধৰণক কোৱা হয় মেট্ৰ' মেন অফ ইণ্ডিয়া। কিয় কোৱা হয় গম পাই নাই? কাৰণ যদি দেলহি মেট্ৰ' আছে, আমাৰ ভাৰতত বিশ্বাস কৰা হয় যে চৰকাৰী চাকৰিয়ালে, চৰকাৰী অফিচাৰে কেতিয়াও সময়ত কাম কৰিব নোৱাৰে, বা চৰকাৰে কেতিয়াও সময়ত কাম কৰিব নোৱাৰে। তেওঁলোকৰ ডেডলাইন বিলাক কোনো চিষ্টেম নাই, আৰু যোনটো কাম আজি আৰম্ভ কৰিছে কেতিয়া শেষ হ'ব ঠিক নাই। সেইকাৰণে চাগে মানুহে ভাবে যে আমাৰ যিখিনি ফ্লাইঅভাৰ্ছ বনাই আছে গুৱাহাটীত বা বেলেগ বেলেগ ডিষ্ট্ৰিক্টত ফ্লাইঅভাৰ বনাই আছে, ফ্লাইঅভাৰ খিনি সময়ত নহয়, কাৰণ চৰকাৰৰ কাম চৰকাৰে লাহে ধীৰে কৰে। বাট সেইটো নহয়, আল্টিমেটলি আজিৰ সময়ত চৰকাৰে ক'ৰবাত নহয় প্ৰুভ কৰিছে যে দে ভেৰি ডিটাৰমাইণ্ড উইথ দেয়াৰ ৱৰ্ক। আৰু ই শ্ৰীধৰণ তেনেকুৱা আছে, যেতিয়া মেট্ৰ' বনাইছিলে দেলহি মেট্ৰ' বনাওঁতে মানুহে ভাবিছিলে যে গভৰ্ণমেণ্টে কাম কৰিছে, আজি আৰম্ভ কৰিছে, আৰু কমেও চাগে 6-7 বছৰ লাগিব কামখিনি হ'বলৈ, তাকো মেট্ৰ' বনাইছে, ফ্লাইঅভাৰো নহয়, ৰাইট, মেট্ৰ' বনাই দিছে। কিন্তু ইৰি শ্ৰীধৰণে যোনটো সময়ছোৱা দিয়া গৈছিলে, গভৰ্ণমেণ্টে চাইবা যোনটো সময় দিয়া গৈছিল যে ইমানখিনি সময় কামটো কৰিব পাৰিব লাগে, তাতকে আগত কামখিনি কৰি শেষ কৰিলে, আৰু কৰিছে ভালকে কৰিছে। আজিলৈকে দেলহি মেট্ৰ' ভালকে চলি আছে, ৰাইট। চ' এই শ্ৰীধৰণৰ বিষয়ে আৰু এটা মই এক্সাম্পল দি থোৱা চাব পাৰা, এইটো এক্সাম্পল মই কৈ দিয়াটো বেলেগ এক্সাম্পল হয়, ইয়াত লিখি থোৱাটো বেলেগ এক্সাম্পল হয়। টি এন ছেছন, হি ইজ টি এন ছেছন, দ্য মেন হু ক্লিনছ দ্য ইণ্ডিয়ান ইলেক্ট্ৰল চিষ্টেম। মডেল কোড অফ কণ্ডাক্ট ইমান ষ্ট্ৰিক্টলি ইমপ্লাই হৈছিলে তেওঁৰ সময়ত, বিলিভ মি অল। মই পঢ়া মতে, মইতো লগ পোৱা নাই কেতিয়া, বাট মই পঢ়িছো যে টি এন ছেছনৰ সময়ত এনেকুৱা পৰিস্থিতি হৈছে যে পলিটিকেল লিডাৰ্ছে এইজন পাৰ্টিকুলাৰ ইলেকশ্যন কমিশনাৰলে ভয় খাইছিলে। চ' একেবাৰে শেষত মই অসমৰ এজন এডমিনিষ্ট্ৰেটৰ বিষয়ে ক'ম, ঠিক আছে। তেখেতৰ নামটো স্বপ্নীল পল, তিনচুকীয়াৰ তেখেত, ডেপুটি কমিশনাৰ হয়, DC হয় তিনচুকীয়াৰ। চ' তেখেতে ৰিচেণ্টলি হি ৱাজ এৱাৰ্ডেড উইথ PM Excellence Award, PM for Excellence. So Assam district is Assam's তিনচুকীয়া district, ঠিক আছে, Assam's তিনচুকীয়া district. Assam's Tinsukia district is clearing legacy waste, freeing up land for development projects in Tinsukia. So legacy waste মানে কি হয় মই অলপমান বুজাই দিওঁ, এইখিনি লিখাখিনি অলপ ইগনোৰ কৰক, এইখিনি চাওক। চ' ইয়াত দেখিছে নহয় নাই, এই দমে যে গোটেই পাহাৰ যে আছে, পাহাৰ বনি যায়গে ন এই লেতেৰা বিলাকৰ, প্ৰত্যেকখন ঘৰৰে ৱেষ্ট বিলাক আনি লেতেৰা বিলাক আনি এটা জেগাত দমাই থোৱা হয় আৰু পাহাৰ নিচিনা হৈ যায়গে, ৰাইট। সেইবিলাক কোৱা হয় লিগেচি ৱেষ্ট। লিগেচি মানে যুগ ধৰি তাতে আছে, মানে আৰু বহুত বছৰ ধৰি তাতে মানে সেই পাৰ্টিকুলাৰ এখন ফিল্ড আছে, যোনখন ফিল্ডত চব মানুহে লেতেৰা বস্তুবিলাক পেলাই, নিজৰ ঘৰৰ ডাষ্টবিন বিলাক তাতে পেলাইগে, আৰু যোনখিনি মিউনিচিপালিটিৰ মানুহ আছে তেওঁলোকেও সেই ঘৰে ডাষ্টবিন বিলাক কালেক্ট কৰি তাতে পেলাইগে, আৰু সেই জেগাটো সেই পাৰ্টিকুলাৰ ফিল্ড এখন ধৰি লওক, তাত লিগেচি ৱেষ্ট বনি যায়, মানে বহুত বছৰ ধৰি তাত পেলাই তাত সেই লেতেৰা বস্তুবিলাকৰ এটা দম বনি যায়, হয় নে, এটা পাহাৰ, সৰু সুৰা পাহাৰৰ নিচিনা এটা দম বনি যায়। চ' তেনেকুৱা ধৰণে লিগেচি ৱেষ্ট এই পাৰ্টিকুলাৰ IAS অফিচাৰ স্বপ্নীল পলে নাইকিয়া কৰি দিলে, শেষ কৰি দিছে তেখেতে। হি ক্লিন দ্য এন্টায়াৰ ডাম্পিং, সেই ডাম্পিং গ্ৰাউণ্ডটো তেখেতে
ক্লিন কৰি দিলে লিগেসি ওয়েজ নাইকিয়া কৰি দিছে এনেকুৱা নহয় যে এবছৰ দুবছৰ আছে বহুত বছৰ থাকে লিগেসি ওয়েজ লাইক বহুত বছৰ আৰু আই ক্যান গিভ এনি ইয়াৰ্স বা 20 ইয়াৰ্স 30 ইয়াৰ্স এনেকুৱা ধৰক বহুত বছৰ পাছত লিগেসি ওয়েজ বনাই সেই লিগেসি ওয়েজ তেখেতে ক্লিন কৰিছে সেইকাৰণে তেখেতক PM এৱাৰ্ড ফৰ এক্সেলেন্স দিয়া গৈছে সো আজি ক্লাছটো মই ইয়াতে সামৰিছো আৰু এথিক্স ৰিভিজন খিনি আই থিংক ভালকে হৈ আছে আৰু যদি কিবা ইনডেপথ বুজা নাই তেন্তে আমি কিটা পাছকে ডিসকাস কৰিম ডেফিনেটলি এইখিনি মোস্টলি ৰিভিজন ক্লাছ এইখিনি ফোকাস হৈ আছে অন ডিসকাসিং অল দ্য টপিকস ইন আ superficial manner not going in depth so আজি ক্লাছটো PDF আপোনালোকে এগেইন আমাৰ অফিচিয়েল টেলিগ্ৰাম চেনেলটো আৰু মোৰ পাৰ্সোনাল টেলিগ্ৰাম চেনেল দুইটাতে পাব আৰু প্ৰত্যেকটো ক্লাছৰ আপডেট আপোনালোকে আমাৰ অফিচিয়েল টেলিগ্ৰাম চেনেলটো পাব আৰু ক্লাছ যদি ভাল পালে বা লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্টটো কৰিব উই গেট মোটিভেটেড বাই দা কমেন্টস আৰু ভালকে সকলে যাতে পৰীক্ষালে প্ৰিপেয়াৰ কৰি আছে আই হোপ আৰু মাজে মাজে ৰিভিজনো কৰিবলৈ সহায় কৰিবলৈ আমি ক্লাছখিনি আনিছো যাতে ৰিভিজনো হৈ আছে সকলোৰে ৰাইট আৰু যোনসকলে অহা বছৰলৈ প্ৰিপেয়াৰ কৰিছে তেওঁলোকৰ কাৰণেও কিন্তু ক্লাছটো বহুত ইম্পৰ্টেন্ট হয় মই ভাবো এতিয়া নবুজিলেও কিন্তু সময়ত বুজি পাব তেতিয়া হয়তো দেৰি হ'ব তো আশা কৰোঁ যে এতিয়া আপোনালোকে চাই আৰু অলপমান এথিক্স কি হয় বুজিবলৈ চেষ্টা কৰে থ্যাংক ইউ সো মাচ সি ইউ ইন দ্য নেক্সট ক্লাছ